ঠিক আছে আহক আমি ঈশ্বৰৰ চৰণত মোৰ দোৱা প্ৰাৰ্থনা কৰোঁ। আমাৰ সৃষ্টিকৰ্তা জীৱিত পবিত্ৰ ঈশ্বৰ, ধন্যবাদ তুমি আমাক এই ধৰণে তোমাৰ বাক্য শিকিবলৈ সুন্দৰ চান্স সুযোগ দিয়াৰ কাৰণে। আমি তোমাক নাজানি পিনি জন্ম হৈছোঁ, তোমাৰ পৰা দূৰত থাকি জীয়াই আছোঁ। তুমি আমাক মাতিছা তোমাৰ বিষয়ে শিকিবলৈ, জানিবলৈ। পিতা ঈশ্বৰ, আমাৰ সৃষ্টিকৰ্তা ঈশ্বৰ, তোমাৰ চৰণত আমি আহিছোঁ এই সন্ধিয়া সময়ত। তুমি আমাক এই সময়ত সহায় কৰা তোমাৰ বাক্য বুজি পাবৰ কাৰণে, তোমাৰ পবিত্ৰ ইচ্ছাবিলাকক জানিবৰ কাৰণে। দয়া কৰি পবিত্ৰ আত্মা, এই ঠাইত তুমি এতিয়া কাৰ্য কৰা আমাৰ মাজত, আমাৰ অন্তৰত, প্ৰত্যেকৰ জীৱনত আশীৰ্বাদ খুজিছোঁ প্ৰভু, দয়া কৰক। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত খুজিছোঁ, আমেন। আমি বাইবেল শাস্ত্ৰ মেলিম, ৰোমিয়া এক অধ্যায়। প্ৰথমতে আহক আমি শাস্ত্ৰলৈ গৈছোঁ, যিসকলৰ বাইবেল আছে তেওঁলোকে বাইবেল মেলিব পাৰে। ৰোমান চেপ্টাৰ ওৱান, ৰোমিয়া এক অধ্যায়, ৰোমিয়া এক অধ্যায়। ৰোমিয়া এক অধ্যায় শাস্ত্ৰ মেলিছোঁ, ৰোমান চেপ্টাৰ ওৱান। ৰোমিয়া এক অধ্যায় ১৮ পদৰ পৰা মই পঢ়ি দিছোঁ, ৰোমান চেপ্টাৰ ওৱান ভাৰ্চ ১৮। কাৰণ যিবোৰে অধাৰ্মিকতাৰ দ্বাৰাই সত্যক নিবাৰণ কৰে, সেইবোৰ মানুহৰ সকলো ভক্তি লংঘন আৰু অধাৰ্মিকতাৰ বিৰুদ্ধে স্বৰ্গৰ পৰা ঈশ্বৰৰ ক্ৰোধ প্ৰকাশিত হৈছে। কিয়নো ঈশ্বৰৰ বিষয়ে যি জানিব পৰা যায়, সেয়ে সিহঁতলৈ প্ৰকাশিত আছে, কাৰণ ঈশ্বৰে তাক সিহঁতলৈ প্ৰকাশ কৰিলে। কিয়নো সিহঁতে যেন উত্তৰ দিবলৈ ঠাই নাপায়, এইকাৰণে তেওঁৰ অনাদি অনন্ত পৰাক্ৰম আৰু ঐশ্বৰিক স্বভাৱ আদি কৰি অদৃশ্য গুণবোৰ জগতৰ সৃষ্টিকালৰে পৰা তেওঁৰ নানা কাৰ্যত বোধগম্য হৈ স্পষ্টকৈ দেখা গৈছে। কাৰণ সিহঁতে ঈশ্বৰক জানিও তেওঁক ঈশ্বৰ বুলি তেওঁক গৌৰৱ কি ধন্যবাদ নকৰিলে, কিন্তু নিজৰ তৰ্ক বিতৰ্কত মিছা হৈ পৰিল আৰু সিহঁতৰ অবুধ হৃদয় আন্ধাৰময় হ'ল। নিজক জ্ঞানী দেখুৱাই সিহঁত মূৰ্খ হ'ল আৰু ক্ষয়শীল মানুহ, চৰাই, চাৰিটেঙীয়া জন্তু আৰু উৰক আদিৰ আকাৰযুক্ত প্ৰতিমূৰ্তিৰে সৈতে সিহঁতে ঈশ্বৰৰ মহিমা সলনি কৰিলে। তাৰপিছত ২৫ পদ, সিহঁতে ঈশ্বৰৰ সত্যতাক মিছাৰে সৈতে সলনি কৰিলে আৰু সৃষ্টিকৰ্তাৰ সলনি সৃষ্ট বস্তুৰ আৰাধনা আৰু সেৱা কৰিলে। সেই সৃষ্টিকৰ্তা সৰ্বদাই ধন্য হওক, আমেন। বাইবেলে কৈছে যোহন সূত্ৰ অধ্যায় ৩ পদত, আৰু একমাত্ৰ সত্য ঈশ্বৰ যি তুমি, তোমাক আৰু তুমি পঠোৱা যীশুখ্ৰীষ্টক জনা, এয়েই অনন্ত জীৱন। একমাত্ৰ সত্য ঈশ্বৰ এজনাক আমি কেনেকৈ জানিব পাৰোঁ? আৰু এই সেই জনাৰ পৰা জনাটোৱেই আমাৰ কাৰণে সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়।
ঈশ্বর এজনা আছে আৰু সেই এজনা ঈশ্বৰক আমি শুদ্ধকৈ কেনেকৈ জানিব পাৰিম আৰু সেইজন ঈশ্বৰক ইব্ৰী 11:6 পৰত কৈছে কিন্তু বিনা বিশ্বাসৰে ঈশ্বৰক সন্তুষ্ট কৰাটো অসাধ্য সন্তুষ্ট কৰিব কৰা অসাধ্য কিয়নো ঈশ্বৰ যে আছে আৰু তেওঁ যে তেওঁক বিচৰা লোকৰ পুৰস্কাৰ দিওঁতা হয় ইয়াকে তেওঁৰ ওচৰলৈ চপা মানুহে বিশ্বাস কৰিব লাগে ঈশ্বৰক সন্তুষ্ট কৰিবলৈ হ'লে পাবলৈ হ'লে বিশ্বাসটো লাগিব আমাক ঈশ্বৰ এজন আছে বুলি আৰু সেই বিশ্বাসটো পাবৰ কাৰণে আমি ঈশ্বৰৰ বিষয়ে ভালকৈ শুনিব লাগিব কোনোবা নাজানা নুশুনা মানুহ এটাক আপুনি কেতিয়াও কাহানিও লগ নোপোৱা মানুহ এটাই আপোনাৰ পৰা পইচা ১০,০০০ টকা ধাৰ খুজিলে আপুনি দিবনে কেতিয়াও দেখা নাই শুনা নাই আপুনি আপুনি পইচা থাকিলেও তাক ধাৰ নিদিয়ে কাৰণ আপুনি নাজানে প্ৰথমতে তেওঁৰ বিষয়ে জানিব লাগিব তেওঁ কোন কোন মানুহ ক'ৰ হয় কি নাম কোন গাঁৱৰ এইবিলাক জানা শুনাৰ পিছতে আপুনি তেওঁক বিশ্বাস কৰিব পাৰে তে ঈশ্বৰক বিশ্বাস কৰিবলৈ হ'লে নাজানাকে বিশ্বাস কৰিব নোৱাৰোঁ আমি জানি ল'ব লাগিব ঈশ্বৰ কোন হয় কোনজন আমাৰ সৃষ্টিকৰ্তা হয় আমি সেইজনক প্ৰথমতে জানি ল'ব লাগিব কিন্তু আমি ঈশ্বৰক জানিব পৰাকৈ ঈশ্বৰে কি উপায় দিছে আমাক ৰোমিয়া 1:20 ইয়াত কৈছে কিয়নো ঈশ্বৰে কিয়নো সিহঁতে যেন মানুহে যেন উত্তৰ দিবলৈ ঠাই নাপায় এইকাৰণে তেওঁৰ অনাদি অনন্ত পৰাক্ৰম আৰু ঐশ্বৰিক স্বভাৱাদী কৰি অদৃশ্য গুণবোৰ জগতৰ সৃষ্টিকালৰে পৰা তেওঁৰ নানা কাৰ্যত বোধগম্য হৈ স্পষ্টকৈ দেখা গৈছে হয় ঈশ্বৰে মানুহক দেখা নোপোৱা ঈশ্বৰে তেওঁ দেখা পোৱা অনেক বস্তু সৰ্জন কৰিছে ঈশ্বৰে তেওঁক দেখা নাপায় কিন্তু তেওঁ অনেক দেখা পোৱা বস্তু সৰ্জন কৰিছে তাৰে কেইটামান আমি উদাহৰণ আমি ইতিমধ্যে যোৱাকালিৰ পৰা চাই আছোঁ আজি আমি আকৌ আৰম্ভ কৰিম ঈশ্বৰৰ বাক্য অধ্যয়ন আৰম্ভ কৰিম বাইবেল শাস্ত্ৰত ইয়োব নামৰ এখন পুস্তক আছে ইয়োব নামৰ এজন ধাৰ্মিক মানুহ আছিলে আজিৰ পৰা 3,500 বছৰ আগত তেওঁ কি বুলি বাইবেলত লিখিছে ইয়োব 26:7 কৈছে তেওঁ শূন্যৰ ওপৰত উত্তৰৰ আকাশ বিস্তাৰ কৰে আৰু পৃথিৱীক শূন্যত ওলমাই তয় বাইবেল এই পদখিনি 3,500 বছৰ আগত লিখা আছিলে তেওঁ মানে ঈশ্বৰে শূন্যৰ ওপৰত উত্তৰৰ আকাশ বিস্তাৰ কৰে আৰু পৃথিৱীক শূন্যত ওলমাই তয় ইয়াত কি কৈছে পৃথিৱীৰ উত্তৰ পালে বহুত তৰা নোহোৱা খালী জেগা এটা আছে পৃথিৱীৰ ওপৰ ছাইডত আৰু সেই খালী জেগা পৃথিৱীৰ উত্তৰ পালে আছে পূব পশ্চিম উত্তৰ দক্ষিণ উত্তৰ পালে আছে আকাশৰ ওপৰ পালে খালী তৰা নোহোৱা জেগা এটা আছে বুলি ইয়াতে বাইবেলত লিখিছে 3,500 বছৰ আগত যদি আপুনি ৰাতি আকাশখন যদি চায় আকাশত আপুনি উত্তৰ পালে খালী জেগা এটা দেখা পায়নে আচলতে আকাশত অনেক তৰা আছে নহয় জানো বহুত তৰা আছে কিন্তু বাইবেলে কৈছে যে পৃথিৱীৰ উত্তৰ পালে ঈশ্বৰে খালী জেগা এটা থৈ দিছে তৰা নোহোৱাকৈ এইটো এনেধৰণে পৃথিৱীৰ উত্তৰ ছাইডত এইটো উত্তৰ পালে পূব পশ্চিম উত্তৰ দক্ষিণ উত্তৰ পালে এনেকুৱা খালী তৰা নোহোৱা জেগা এটা আছে বুলি বাইবেলে কৈছে আৰু ইয়াতে প্ৰায় 2,000 তাৰকাপুঞ্জ থাকিব পৰা জেগা এটা খালীকৈ আছে এইটো ইয়াতে 2,000 তাৰকাপুঞ্জ থাকিব পৰা জেগা এটা আছে কিন্তু তাত তাৰকা নাই তাৰকাপুঞ্জ নাই খালী জেগা আছে আৰু তাত 100 কোটিৰ ওপৰত তৰা থাকিব পৰা জেগা এটা আছে কিন্তু এই জেগাটো বিশ্বব্ৰহ্মাণ্ডৰ 1% হয় মাত্ৰ 1% 1% হয় মাত্ৰ এই সত্যটো কেতিয়া আৱিষ্কাৰ কৰিছিলে একচুৱেলি আচলতে পৃথিৱীৰ উত্তৰ পালে তৰা নাই হোৱা জেগাটো এইটো খুব বেছিদিন হোৱা নাই এই কথাটো বিজ্ঞানীয়ে জনাটো বিজ্ঞানীয়ে পালৰ পৰা আৱিষ্কাৰ কৰাটো কিন্তু বাইবেলে এই বিষয়টো আজিৰ পৰা 3,500 বছৰ আগত উল্লেখ কৰিছে
তৰাই নোহোৱা উত্তৰ পালে জেগা এটা আছে বুলি কাৰণ ঈশ্বৰে সৃষ্টিকৰ্তা সৃষ্টি কৰিছে স্বৰ্গ তেওঁ বনাইছে বিশ্ব ব্ৰহ্মাণ্ড তেওঁ সৃষ্টি কৰিছে ঈশ্বৰে সেইকাৰণে সকলো বস্তু একজেক্টলি তেওঁ ৰেকৰ্ড কৰিব পাৰে একজেক্টলি তেওঁ লিখিব পাৰে এনেধৰণে অক্টোবৰ 1981 চনত নিউয়ৰ্ক টাইমছ এইটো বিশ্বত বহুত মানে জনপ্ৰিয় এটা বাতৰি কাকত নিউয়ৰ্ক টাইম নিউজ পেপাৰত এটা ইয়াতে বাতৰি ওলাইছিলে পৃথিৱীৰ উত্তৰ পালে তৰা নোহোৱা জেগা এটা আৱিষ্কাৰ কৰা হৈছে সেইটো জেগাটো বিজ্ঞানীয়ে গম পাইছে পৃথিৱীৰ উত্তৰ পালে তৰা নাই বুলি 1981 চনত এই কথাটো গম পাইছে পৃথিৱীৰ নৰ্দাৰ্ণ এৰিয়াত এই খালী জেগাটো 300 মিলিয়ন লাইট ইয়াৰ্ছ হয় আচলতে তৰা খুব কেইটামান কম তৰাহে তাত আছে কিন্তু ইমান তাত দূৰত আছে জেগাটো আৰু ইমান খালী জেগা তাত খুব কম কেইটামান তৰা মাত্ৰ আছে ইমান খালী জেগা এটা আছে এই কথাটো বিজ্ঞানীয়ে আজি কেইটামান বছৰ আগতেহে গম পাইছে বেছিদিন হোৱা নাই বিজ্ঞানীয়ে এই কথাটো গম পোৱাটো 1981 চনত বিজ্ঞানীয়ে এইটো বাতৰি কাকজত নিউজত ওলাইছিলে কিন্তু 3,500 বছৰ আগত ইউপে এই কথা কৈ ৰাখিছে পৃথিৱীৰ উত্তৰ পালে উত্তৰ আকাশ বিস্তাৰ কৰে অসমীয়াত বিস্তাৰ কৰা বুলি কৈছে অসমীয়াত এম্পটি স্পেচ বুলি লিখা আছে ইংৰাজী বাইবেলত আৰু পৃথিৱীক শূন্যতে ওলমাই তয় 3,500 বছৰ আগত পৃথিৱীক শূন্যত ওলমাই তোৱা বুলি উল্লেখ কৰিছে ইয়ুব নামৰ ভাববাদী এজনে তেওঁৰ এই কথা লিখিছে তেওঁৰ এইটো জ্ঞান বুদ্ধিৰে এইটো লিখা হয়নে নহয় আচলতে তেওঁৰ এইটো জ্ঞান বা বুদ্ধিৰ পৰা এইটো মানুহৰ জ্ঞান বুদ্ধিৰ পৰা হোৱা নাই কেনেকৈ তেওঁ ইয়ুবে এই সত্য কথাটো তেওঁ আৱিষ্কাৰ কৰিব পাৰিলে হয় এইটো কেৱল এতিয়া ইলেক্ট্ৰনিক ৱেভ টেলিস্কোপৰ দ্বাৰাহে এইটো গম পোৱা হৈছে ইলেক্ট্ৰনিক মানে বৈদ্যুতিক তৰংগ চালিত টেলিস্কোপৰ দ্বাৰা এইটো তেতিয়াৰ এই মেচিন আৱিষ্কাৰ কৰাৰ পিছতেহে বিজ্ঞানীয়ে গম পাইছে পৃথিৱীৰ উত্তৰ পালে খালী জেগা এটা আছে বুলি কিন্তু এই সত্যটো আজি মাত্ৰ 29 বছৰ 30 বছৰ আগতেহে মানুহে কিবা এষ্ট্ৰনমাৰবিলাকে কিবা মহাকাশচাৰী বিজ্ঞানীয়ে আৱিষ্কাৰ কৰিব পাৰিছে গতিকে এই ইউপে যিটো কথা কৈছে ইয়াত 3,500 বছৰ আগত এইটো মানুহৰ জ্ঞানৰ পৰা কোৱা নাছিলে তেওঁ কিন্তু সৃষ্টিকৰ্তাৰ জ্ঞানৰ পৰাহে তেওঁ এই কথা কৈছিলে বাইবেলত এইধৰণে আন এটা কথা কৈছে পৃথিৱীখন শূন্যত ওলমি আছে পৃথিৱীখন শূন্যত ওলমি আছে আগৰ কালৰ পুৰণা মানুহবিলাকে ভাবিছিলে পৃথিৱীটো আচলতে কেনেকুৱা বুলি তেওঁলোকে ভাবিছিলে পৃথিৱী লৰচৰ নহয় বুলি ভাবিছিলে আৰু এইটো কিবা ফলৰত এনেকুৱা ফলৰটো ফিক্স আছে বুলি ভাবিছিলে আমাৰ পৃথিৱীটো তলত ফিক্স আছে বুলি ভাবিছিলে একদম মানে ধুনীয়াকৈ পৃথিৱীত লগাই দিয়া আছে আৰু পৃথিৱীটো লৰচৰ নুঘূৰে লৰচৰ নহয় বুলি ভাবিছিলে আগৰ তাহানি জামানা পুৰণা মানুহবিলাকে কিন্তু বিজ্ঞানী কোন বিজ্ঞানী এজন বিজ্ঞানী আছিলে তেওঁ কপাৰনিকান বিজ্ঞানীজনে এই আৱিষ্কাৰ কৰিলে যে পৃথিৱীখন আচলতে লৰচৰ কৰে আৰু পৃথিৱীখন ঘূৰি থাকে চাৰিওফালে সূৰ্যৰ চাৰিওফালে যিটো নেকি হেলিঅ'চেণ্ট্ৰিক ৰাউণ্ড দ্য ছান হেলিঅ'চেণ্ট্ৰিক এইধৰণে তেওঁ পৃথিৱী ঘূৰি থাকে বুলি সূৰ্যক প্ৰদক্ষিণ কৰে বুলি তেওঁ আৱিষ্কাৰ কৰিছিলে আৰু এইটো হেলিঅ'চেণ্ট্ৰিক থিয়ৰী 1510 খ্ৰীষ্টাব্দত আৱিষ্কাৰ কৰিছিলে 1510 খ্ৰীষ্টাব্দত এই বিজ্ঞানীজনে প্ৰথমতে আৱিষ্কাৰ কৰিলে যে আচলতে আমাৰ পৃথিৱীটো ফিক্স হৈ থকা নাই পৃথিৱীটো বেলিটোৰ চাৰিওফালে এনেকৈ ঘূৰি আছে 1510 খ্ৰীষ্টাব্দত এই বিজ্ঞানীজনে এইটো আৱিষ্কাৰ কৰিছিলে তেওঁৰ নাম কপাৰনিকান আছিলে এই বিজ্ঞানীজনৰ নাম 1510 খ্ৰীষ্টাব্দত এই সত্যটো পৃথিৱী যে সূৰ্যৰ চাৰিওফালে আৱিষ্কাৰ কৰে এইটো
খুব পিছতেহে গম পাইছে কিন্তু বাইবেলত এই কথাটো তাহানি দিনতে লিখি রাখিছে হাজার হাজার বছর আগতে আর পুরোনা মানুষবিলাকে ভাবিছিলে যে আমার পৃথিবীকন এখন ভাত খোৱা থালৰ দৰে কাহিৰ দৰে বুলি ভাবিছিলে এনেকা কাহিৰ দৰে যদি আপুনি বহুত দূৰ গুচি যায় তেতিয়া হলে আপুনি যদি নাওৰে গুচি যায় নাও লৈ পিনি যদি নদীত গুচি গুচি নদীলৈ আপুনি নাও বাই বাই যদি যায় তেতিয়াহ'লে তেওঁলোকে ভাবিছিল যে অ এই পৰা মানে সিফালৰ পৰা পৰি যাব বুলি আগৰ কালৰ তাহানি মানুহবিলাকে তাহানি পুৰণা দিনৰ মানুহে বিশ্বাস কৰিছিল আমাৰ পৃথিৱী তেনেকুৱা বুলি মেচপটেমিয়ান সভ্যতাৰ মানুহবিলাকে ভাবিছিলে আমাৰ পৃথিৱীখন এনেকুৱা ধৰণৰ বুলি ভাবিছিলে আৰু তৰাবিলাক এনেকৈ চিলিঙৰ দৰে ওপৰত ওলমি আছে তাৰপিছত ওপৰৰ ফালে পুৰা তৰাবিলাকক বান্ধি দিয়া হৈছে লগাই দিয়া হৈছে এনেকুৱা ধৰণে তেওঁলোকে ভাবিছিলে আৰু এই সূৰ্যটো এইফালে সোমাই এইফালে ওলাই যায় বুলি তেওঁলোকে বিশ্বাস কৰিছিলে এই ধৰণে এই সুৰুঙাইদি সোমাই এই সুৰুং ফুটাইদি ওলাই যায় বুলি আগৰ তাহানি যুগৰ মানুহে বিশ্বাস কৰিছিলে মানে মেচপটেমিয়াৰ সভ্যতা ইজিপ্তিয়ান সভ্যতাৰ মানুহবিলাকে কি ভাবিছিলে আমাৰ পৃথিৱীখন এনেকুৱা বুলি ভাবিছিলে চিলিঙৰ দৰে তৰাবিলাক ওলমি আছে তাৰপিছত আমাৰ পৃথিৱীখন এইৰূপ বুলি তেওঁলোকে কল্পনা কৰিছিলে তাহানি দিনত ইজিপ্তিয়ান সভ্যতাৰ মানুহবিলাকে কিন্তু পৃথিৱীৰ আকাৰ কেনে আচলতে ঘূৰণীয়া নে চেপেটা বা অন্য কিবা ধৰণে নেকি আমাৰ পৃথিৱীৰ আকাৰটো কেনেকুৱা আমাৰ পৃথিৱীৰ আকাৰ এনেকুৱা গোলকীয় হয় গোল হয় চক্ৰ চক্ৰ এই যে অশোক চক্ৰ যে চক্ৰ যেনেকৈ ৰাউণ্ড ৰাউণ্ড পৃথিৱীত ৰাউণ্ড বুলি বিজ্ঞানী গম পাইছে এই ধৰণে এইধৰণে এইটো আৱিষ্কাৰ কৰা হৈছে কিন্তু এই আৱিষ্কাৰ বেছি বছৰ হোৱা নাই পৃথিৱী ঘূৰণীয়া বুলি কিন্তু 2700 বছৰ আগত বাইবেলত লিখা আছে পৃথিৱীটো ঘূৰণীয়াকৈ ঈশ্বৰে বনাইছে বুলি যীশুৱে 40 অধ্যায় 22 পদত কৈছে কিয়নো যিজনা চক্ৰাকাৰ মানে ভূমণ্ডল মানে চক্ৰাকাৰ ভূমণ্ডলৰ ওপৰত বহি আছে যিজনাৰ আগত তাৰ নিবাসীবিলাক পৰিংস্বৰূপ হু চিট অন দ্য চাৰ্কুল অন দ্য আৰ্থ চাৰ্কুল অফ দ্য আৰ্থ চাৰ্কুল চাৰ্কুল অফিচাৰ বুলি ক'লে এইটো ঘূৰণীয়াটোক বুজায় চাৰ্কুল মানে ঘূৰণীয়া চক্ৰ অশোক চক্ৰ এনেকুৱা গোল পৃথিৱী ঘূৰণীয়া বুলি 2700 বছৰ আগত বাইবেলত এইটো উল্লেখ আছে আজিৰ পৰা 2700 বছৰ আগত লিখা এই বাইবেল পদটো চাব এই বাইবেল পদে কৈছে যে পৃথিৱীখন ঘূৰণীয়া হয় চক্ৰ আকাৰত হয় কিন্তু বিজ্ঞানী কলম্বাছ বিজ্ঞানীয়ে এইটো আৱিষ্কাৰ কৰিছিলে পৃথিৱী ঘূৰণীয়া বুলি 1492 চনত বৈজ্ঞানিক পালৰ পৰা 1492 চনত এইটো নিশ্চিত কৰা হ'ল কনফাৰ্ম কৰা হ'ল আচলতে পৃথিৱীখন ঘূৰণীয়াই হয় বাচনৰ দৰে থালৰ দৰে নহয় বা কিবা এনেকুৱা চিলিঙৰ দৰে নহয় বা পাহাৰৰ দৰে নহয় আগৰ কালৰ মানুহবিলাকে কল্পনা কৰাৰ দৰে নহয় পৃথিৱীখন আচলতে ৰাউণ্ড হয় এইটো বিজ্ঞানী পালৰ পৰা 1492 চনত কলম্বাছে আৱিষ্কাৰ কৰিছিলে আমেৰিকাৰ কলম্বাছে কিন্তু 2700 বছৰ আগত যীশুৱে এই কথাটো আৱিষ্কাৰ কৰি বাইবেলত লিখিছে যে পৃথিৱীখন ৰাউণ্ড হয় আৰু পৃথিৱীৰ এনেকুৱা চাৰিওফালে ৰাউণ্ডকৈ বনাইছে এনেকৈ হয় বাইবেলে কৈছে এনেকৈ টাইপ অফ চাৰ্কুল হয় এনে গোল হয় আৰু যীশুৱে এই কথাটো লিখিছিলে কিন্তু আজি আমি বিজ্ঞানী পালৰ পৰা গম পাইছোঁ যীশুৱে যেতিয়া আছিলে ৰজা ভাববাদী তেওঁ ইজৰাইলৰ যিহুদা ৰজাৰ দিনত যিহুদাত যিটো ৰজা আছিলে হেস্কিয়া সময়ত তেওঁ যীশুৱে ভাববাদী আছিলে আজিৰ পৰা 2700 বছৰ আগত আৰু মানৱ জাতিয়ে পৃথিৱীটো এতিয়া ঘূৰণীয়া বুলি 1492 চনতহে গম পাইছে কিন্তু এইধৰণে আচলতে পৃথিৱী এইটো ঘূৰণীয়া হয় এনেধৰণে তাৰপিছত আমি ইতিমধ্যে শিকিলোঁ বাইবেল মানে কি বাইবেল
এটা ইম্পর্টেন্ট প্রশ্ন, বাইবেল মানে কি? প্রথম বাইবেল এখন ঈশ্বরের বাক্য হয়, বাইবেল এখন ঈশ্বরের বাক্য হয় প্রথমতে। তারপিছত আমি ইতিমধ্যে এইটো অধ্যয়ন করলো, দ্বিতীয়তে বাইবেলকন এখন ঈশ্বরের আসনি হয়, মানব জাতির বাবে লিখা প্ল্যানিং হয়। তৃতীয়তে বাইবেল ঈশ্বরে মানুষের বাবে লিখা এখন বুরঞ্জী হয়। এই ধরনে আমি ইতিমধ্যে যাকালি শিকিছো, যাকালি আমি ইতিমধ্যে অধ্যয়ন করলো এই বিষয়বিলাকর উপর। তারপর বাইবেলে মানব জাতির বুরঞ্জীর কথা কৈছে, হিউম্যান হিস্টোরির কথা কৈছে, আর ঈশ্বরের প্ল্যানিংয়ের কথা কৈছে। মানব জাতির ঈশ্বরে মানুষের বাবে যে প্ল্যান করা আছে প্ল্যানিংয়ের কথা কৈছে, সেই কথাটা কৈছে। ঈশ্বরে অলরেডি আগতিয়াকে প্ল্যানিং করা হয়েছিল, আগতিয়াকে তেও আরম্ভণির পরাই আদিতে আর লাস্টলৈকে তেও আগতে প্ল্যানিং করেছিল, আদির পরা অন্তলৈকে। কার মানুষের বুরঞ্জীটো মানব জাতির সৃষ্টির আর মানব জাতির সৃষ্টির পাতনি আর সৃষ্টির অন্তিম যুক্ত ঘটনা ভবিষ্যতে হব, সেই গোটেইখিনি কথা আগতীয়াকে পূর্ব পরিকল্পনা আসে ঈশ্বরের ফলের পর, পূর্ব পরিকল্পিতভাবে ঈশ্বরে এই কথাটো লিখিছে। বাইবেলে আমাক কয় আছে এতিয়া অতীতকালত কি হয়েছিল, আরম্ভণির সময়ত মানব জাতির বুরঞ্জী আরম্ভণি কেনেক হয়েছিল। বাইবেলে আমাক কয় আছে বুরঞ্জী হিস্টোরি, হিস হিস্টোরি, হিস হিস্টোরি, হিস্টি হিস্ট্রি, হিস্টোরি কার হিস্টোরি, হিস হিস্টোরি তেওঁর বুরঞ্জী। দ্য বাইবেল হুইচ ইজ হিস হিস্টোরি ইজ দ্য হিস্টোরি। গতিকে এখন মুভি যেনে এখন নাটক যেনে স্ক্রিপ্ট মতে নাটকক্ষণ চলি গিয়ে থাকে, আগতীয়াকে স্ক্রিপ্ট লিখি উলিয়ায়, সিনেমা এখন বনার আগতে সিনেমাটোর স্ক্রিপ্ট লিখি উলিয়ায় আগতে ডাইরেক্টরে, তারপর ডাইরেক্টরের সেই স্ক্রিপ্ট মর্মে নাটকক্ষণ বা সিনেমাটো রিহার্সল হয়, আর রিহার্সল করার পিছন শুটিং হয় আর সেইমতে রেকর্ডিং হয়। আগতীয়াকে স্ক্রিপ্ট লিখি লয়, কিন্তু বাইবেলকন আগতে লিখা হয়, ঘটনাটো পৃথিবীকন একো নোহার আগতে, আগতীয়াকে ঈশ্বরের প্ল্যানিং আসলে হয়। এই এই ধরনের ঈশ্বর ঈশ্বরের মতে কোয়া মতে বাইবেলটোর মতে এতিয়া ঘটনাবিল গতি গৈ আছে। এই কারণে এই বাইবেলকন বুরঞ্জী পালর পর আর পুরাতত্ত্ব বিজ্ঞান পালর পর আর্কোলজির পর আর বিজ্ঞানের পালর পর ইতিমধ্যে আমাক অনেক প্রমাণ তথ্য আমাক দিছে, ই এইটো পালৰ পৰা প্ৰমাণিত হয়, সত্য হয়। বিজ্ঞানৰ পালৰ পৰা, বুৰঞ্জীৰ পালৰ পৰা, আৰ্কিঅ'লজিষ্ট মানে পুৰণা মানৱ জাতিৰ ইতিহাসৰ পালৰ পৰা ই সত্য হয় হয়। এই ধৰণে বাইবেলৰ ফাৰ্ষ্ট লাইনত কি আছিলে, আদি পুস্তক একৈ একমত, আদিতে ঈশ্বৰে আকাশ মণ্ডল আৰু পৃথিৱী সৃষ্টি কৰিলে। বাইবেলৰ ফাৰ্ষ্ট লাইনটো এইটো আছিলে, প্ৰথম আৰম্ভণি লাইনটো। বাইবেলে এতিয়া বাইবেলে কৈ আছে যে ঈশ্বর সকল বিশ্বব্রহ্মাণ্ডর সৃষ্টিকর্তা হয়, তেও সকল হোল ইউনিভার্সের তেও সৃষ্টি করেছে। ইন দ্য বিগিনিং গড ক্রিয়েটেড দ্য হেভেন্স এন্ড দ্য আর্থ, আদিতে ঈশ্বরে আকাশ মণ্ডল আর পৃথিবী সৃষ্টি করলে, আদিতে ইন দ্য বিগিনিং দেয়ার ওয়াজ নাথিং বিফোর গড ক্রিয়েশন, ঈশ্বরে সৃষ্টি নকরা আগতে একো বস্তু নাছিলে, ঈশ্বরে সর্জন নকরা আগত পৃথিবীত একো, পৃথিবীত নয় বিশ্বব্রহ্মাণ্ডত একো নাছিলে, ঈশ্বরে সর্জন নকরা আগতে, ঈশ্বরে নবনোয়া আগতে, ঈশ্বরে সৃষ্টি করলে সকল গছ গছনি আর সকল জীব জানোয়ারবিল, আর তারপর মানুষকে ঈশ্বরে সৃষ্টি করলে। এই ধরনের তারপর প্রাকৃত বাক্য একৈশ অধ্যায় এক পদত কৈছে, পাছে মই নতুন আকাশ মণ্ডল আর নতুন পৃথিবী দেখিলো, কিয়নো প্রথম আকাশ মণ্ডল আর প্রথম পৃথিবী গুছি গল, গুছিল, সমুদ্রও নাইকিয়া হল। বাইবেলে এটু উল্লেখ করেছে মানব জাতির অন্তিম ভবিষ্যতে কি হব, অন্তিম তো মানে ভবিষ্যতের হেক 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 কথাও বাইবেল লিখা আছে, আমার মানব জাতিটোর হেক দিকটো বাইবেল উল্লেখ আছে। ঈশ্বরে ইতিমধ্যেই আগতীয়াকে পূর্ব পরিকল্পনা করেছিল যে ভবিষ্যতে গোটেই মানুষ জাতির অন্তিম দশাটো কি হবগে, সেই ঈশ্বরে আগতীয়াকে পূর্ব পরিকল্পনা করা আছে। গতি প্রকাশিত বাক্য বাইবেলের অন্তিম যুক্ত চ্যাপ্টার আছে, অধ্যায় আছে, সেই অন্তিম অধ্যায়ত এই লিখিছে যে পুরোনা পৃথিবীটা নাইকিয়া হল, নতুন পৃথিবী নতুন স্বর্গ মই দেখিল বলে কৈছে, মানে এই পৃথিবীটা নাইকিয়া হব, প্রকাশিত বাক্য অন্তিম অধ্যায়ত কৈছে, নিউ ওল্ড, নতুন পৃথিবী নতুন আকাশমণ্ডল, নতুন পৃথিবী মই দেখিল,
গতিকে চোৱা মই নতুন আকাশমণ্ডল নতুন পৃথিৱী দেখিলোঁ কিয়নো প্ৰথম কোণ এই প্ৰথমটো নাইকিয়া হ'ব এইটো ঈশ্বৰে সেইটো পূৰ্ব পৰিকল্পনাৰ বাবে এইটো কথাটো আগতীয়াকৈ প্লেনিংটো বাইবেলত লিখা আছে যি কি নহওক এতিয়া আমি বাইবেল পদলৈ গৈছোঁ দ্বিতীয় বিৱৰণ 18:21-22 পদ কোনে পঢ়ি দিব কোনোবা আছে নেকি পঢ়ি দিব হয় ধন্যবাদ গতিকে এতিয়া অনেক মানুহে এনেকৈ কয় কি প্ৰমাণ আছে বাইবেলটো ঈশ্বৰৰ বাক্য বুলি সঁচা যে ঈশ্বৰৰ বাক্য কি প্ৰমাণ আছে কেনেকৈ মই গম পাম এইটো ঈশ্বৰৰ বাক্য বুলি অনেক মানুহে তেনেকৈ প্ৰশ্ন কৰে কিন্তু বাইবেলখন মানুহৰ ঘটনা গঠাৰ পূৰ্বতে লিখা হয় পৃথিৱীত ঘটনাবিলাক গঠাৰ আগতীয়াকৈ লিখি থোৱা এখন পুথি হয় আৰু বাইবেল এখন আগতীয়াকৈ ভৱিষ্যতটো কৈ ৰাখিছে যিবিলাক ঘটা নাই এই ভৱিষ্যতটো কৈ ৰাখিছে আৰু এইবিলাক যিবিলাক ঘটি গৈছিলে সেই ঘটনাবিলাকৰ আগতীয়াকৈ বাইবেলত সেই ঘটনাবিলাকৰ বিষয়েও লিখা আছিলে বুৰঞ্জীয়ে আমাক কৈ আছে সত্য কথা যে বুৰঞ্জীয়ে আমাক তথ্য প্ৰমাণ দি আছে বুৰঞ্জীয়ে আমাক সত্যটো আঙুলিয়াই আছে আৰু বুৰঞ্জীয়ে প্ৰমাণ কৰে কি কি অতীতত এই মানৱ জাতিৰ ইতিহাসত গতি গৈছে ইতিমধ্যে এই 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 বিশ্বত কি কি ঘটনা ঘটিছে আমি কেনেকৈ গম পাম অতীতত কি কি ঘটনা ঘটিছে বুৰঞ্জী পঢ়িলে গম পাম বিশ্ব বুৰঞ্জী ভাৰত বুৰঞ্জী নহয় জানো গতিকে বাইবেলত যিমান বিষয় আছে এই সকলোবিলাক তথ্য প্ৰমাণ আধাৰত আছে আৰু এনেকুৱা আমি তথ্য প্ৰমাণ আধাৰবিলাক চাব পাৰোঁ আৰু সেইবিলাক গতি যোৱাবিলাক আমি চাব পাৰোঁ এটা এটাকৈ আমি প্ৰমাণ কৰিলে গম পাব পাৰোঁ গতিকে বাইবেলে আমাক কি কৈছে যে আচলতে কি হৈছিলে অতীতত আদিতে কি হৈছিলে সেইটো বিশ্বত বা এই পৃথিৱীত অতীতত আৰম্ভণিত কি হৈছিলে এইটো বাইবেলে কৈ আছে আমাক বাইবেলে কৈছে আৰু বাইবেলে কৈছে যে ভৱিষ্যতে লাষ্টৰ ফালে কি হ'বগৈ শেষৰ ফালে সেইটো বাইবেলে কৈ আছে সেইকাৰণে বাইবেল এখন ৰহস্য আৰু অদ্ভুত এখন পুস্তকৰ পুস্তক হয় হয় আমি বাইবেললৈ যদি এতিয়া প্ৰথম কাহিনীলৈ আমি যদি যাওঁ বাইবেলত আমি প্ৰথমতে ষ্টাডি কৰোঁ আহক আমি এতিয়া গাৰ্ডেন অৱ এডেনৰ বিষয়ে আমি অধ্যয়ন কৰোঁ কাৰণ বাইবেলৰ প্ৰথম কাহিনীটো হৈছে এডেনবাৰীটো এডেনবাৰীৰ পৰা গোটেই কাহিনীটো আৰম্ভ হৈছে আহক আমি আদি পুস্তক যদি দুই এদায় আমি মেলোঁ দুই এদায় মেলিলে তাতে এটা বাইবেল পদ লিখা আছে এইধৰণে যে পাছে ঈশ্বৰ যি হোৱাই পূবফালে এডেনত এখন বাৰী পাতি নিজে নিৰ্মাণ কৰা মানুহক তাত থলে কৈছে পৃথিৱীৰ পূবফালে এডেনত এখন বাৰী পাতি তাত নিৰ্মাণ কৰা মানুহক তাল থলে গতিকে বাইবেলত অনেক তেনেকুৱা বুৰঞ্জী আছে কাহিনী আছে যিটো নেকি তথ্য প্ৰমাণ আধাৰত আমাক দিব পাৰে এতিয়া প্ৰথমত পৃথিৱীত যেতিয়া আৰম্ভ হৈছিলে তেতিয়া মাত্ৰ আৰম্ভণিতে এজন মাত্ৰ মানুহ আছিলে আৰু তেওঁৰ নামটো কি আছিলে সেই মানুহজনৰ নাম আদম আছিলে তেওঁ প্ৰথম মানুহ আছিলে যাক ঈশ্বৰে সৃষ্টি কৰিছিলে আৰু ঈশ্বৰে তেওঁক টোপনি যাব দিছিলে ঘোৰ টোপনি যাব দিছিলে আৰু ঘোৰ টোপনি যাব দি পেলাই তেওঁ কামিহাৰ এডাল উলিয়াই তেওঁৰ কামিহাৰডালেৰে এগৰাকী তেওঁৰ বাবে মহিলা সৃষ্টি কৰিছিল নাৰী নিৰ্মাণ কৰিছিলে আৰু ঈশ্বৰে এটা ধুনীয়া নাৰী এগৰাকী তেওঁৰ বাবে সৃষ্টি কৰিছিলে তেওঁৰ আদামৰ খামিহাৰ ডালৰ পৰা এটা হাৰ দি উলিয়াই আৰু তাইৰ নাম আছিলে নাৰী সেই ধুনীয়া নাৰীগৰাকীৰ নাম আছিলে হাৱা ইভ আৰু ঈশ্বৰে তেওঁলোকক
তেওঁৰ আত্মা দিছিলে তেওঁলোকৰ ভিতৰত তেওঁলোকক ঈশ্বৰৰ নিজৰ চেহেৰা দি প্ৰতি ঈশ্বৰে সৃষ্টি কৰিছিল প্ৰতিমূৰ্তিৰে সৃষ্টি কৰিছিল নিজৰ হাদিছৰে সৃষ্টি কৰিছিল আদাম আৰু হাৱা কিয় কাৰণ ঈশ্বৰে তেওঁলোকক মানুহক ভাল পায় বহুত ঈশ্বৰে মানুহক প্ৰেম কৰে ভাল পায় এইকাৰণে ঈশ্বৰে নিজৰ আত্মাটো মানুহক দি দিছিলে কাৰণ ঈশ্বৰে মানুহক খুব ভাল পায় খুব প্ৰেম কৰে আৰু ঈশ্বৰে মানুহক নিজৰ প্ৰেমৰ লগৰীয়া হিচাপত সৃষ্টি কৰিছিলে গতিকে আমাক এনেকুৱাকৈ ঈশ্বৰে সৃষ্টি কৰিছে ঈশ্বৰৰ ৰূপেৰে ঈশ্বৰৰ প্ৰতিমূৰ্তিৰে আমি প্ৰেমো পাব পাৰোঁ আমি ঈশ্বৰৰ প্ৰেম পাত্ৰ আৰু ঈশ্বৰক আমি প্ৰেমো কৰিব পাৰোঁ আমি প্ৰেম ল'বও পাৰোঁ প্ৰেম দিবও জানো ঈশ্বৰে আমাক তেনেকুৱাকৈ সৃষ্টি কৰিছে এইকাৰণে ঈশ্বৰে তেওঁলোকক এই মানুহবিলাকক ভাল পোৱাৰ কাৰণে এই মানুহক ভাল পোৱাৰ কাৰণে আগতীয়াকৈ ঈশ্বৰে চব ৰেডি কৰি দিছিলে তেওঁলোকৰ বাবে চব তৈয়াৰ কৰি দিছিল গতিকে ঈশ্বৰে তেওঁলোকক এটা ধুনীয়া জেগা সেই তেওঁৰ সৃষ্টি কৰা জেগা এটাত তেওঁলোকক থৈছিলে আৰু ঈশ্বৰে আদাম আৰু হাৱাক সেই ধুনীয়া বাগিচাত থৈ পিনি চব বস্তু ঈশ্বৰে তেওঁলোকক দিছিলে ঈশ্বৰে তেওঁলোকক সেই বাগিচাখন চম্ভালিবলৈ অধিকাৰ দিছিলে আৰু ঈশ্বৰে সৃষ্টি কৰা সকলো বস্তুৰ ওপৰত অধিকাৰ পাতিছিলে এডেনবাৰীত যিমান যত যি বস্তু আছিলে গোটেইটো গৰাকী আদাম হাৱাক ঈশ্বৰে পাতিছিলে গতিকে এডেনবাৰীত বাগিচাটো ইমানেই ধুনীয়া আছিলে ইমানেই বিউটিফুল আছিলে ইমানেই অদ্ভুত জেগা আছিলে ইমান আচৰিত জেগা আছিলে তাত সেই জেগাটো পৰম দেশ বুলি কোৱা যায় আৰু এতিয়া আদাম আৰু হাৱাই সেই এডেনবাৰীত ইমান সুখত আছিলে ইমান শান্তিত আছিলে ইমান ফূৰ্তিত আছিলে তেওঁলোকে পাপ নকৰা আগলৈকে চব সুখ আৰু আনন্দৰ মস্তিৰ জীৱন আছিলে পাপ নকৰা আগলৈকে ঈশ্বৰৰ আগত ঈশ্বৰৰ বিৰুদ্ধে পাপ নকৰা আগলৈকে গতিকে তেওঁলোকে এনজয় কৰিছিলে ঈশ্বৰৰ ধুনীয়া সৃষ্টিটো এডেনবাৰীৰ ধুনীয়া সৃষ্টিটো তেওঁলোকে উপভোগ কৰিছিলে আৰু এই বাগিচাখন আটাইতকৈ মষ্ট বিউটিফুল জেগা আছিলে আটাইতকৈ ধুনীয়া পৰম দেশ আছিলে এই বাগিচাখনৰ কথা এতিয়া বাইবেলে কৈছে অনেক পুৰণা নিয়মত কাহিনী আছে অনেক পুৰণা কথা কাহিনী আছে আৰু বাইবেলত তেনেকুৱা অনেক কাহিনীৰ কথা কৈছে আৰু সেই সকলো কাহিনীবিলাক সঁচানে কিবা প্ৰমাণ আমি পামনে এনেকুৱা কাহিনীবিলাক যিবিলাক বাইবেলে কৈ আছে বাইবেল যদি সঁচা কাহিনী হয় তেনেহ'লে এই কাহিনীবিলাকক বিশ্বাস কৰিব পৰা প্ৰমাণ থাকিব লাগিব আমি যদি তাৰে উদাহৰণ হিচাপত সবচে পুৰণা কাহিনী এডেনবাৰীৰ কথা আমি এতিয়া চাইছোঁ এডেনবাৰীত কি আছিলে প্ৰথম মানুহ এই দুগৰাকী আছিল বুলি কৈছে এই বাগিচাখনৰ কথা আমি ইতিমধ্যে চাইছোঁ এইধৰণে চাওক কোনে পঢ়ি দিব আদি পুস্তক দুই অধ্যায় 10:12-12 তাৰপিছত দ্বিতীয় নৈৰ নাম গিহুন হয় পঢ়ি দিব হয় এইধৰণে ইয়াতে উল্লেখ আছে ইয়াত এতিয়া এডেনবাৰীখন এতিয়া আমি কিয় দেখা নাপাওঁ যদি সেইটোৱে আছিল যদি কিয় আমি এতিয়া দেখা নাপাওঁ আজিৰ দিনত এডেন বাগিচাখন কিয় নাই আমি যদি ৱৰ্ল্ড মেপটো চাওঁ তেতিয়াহ'লে ইয়াত চাওক এইটো ৱৰ্ল্ড মেপটো ইয়াতে আপুনি থাইলেণ্ড পিকচাৰ দেখিছে কোৰিয়ান পিকচাৰ দেখিছে কোৰিয়া থাইলেণ্ড এইটো থাইলেণ্ড এইটো কোৰিয়া আৰু আমাৰ ভাৰতটো এইখিনিত আছে আমাৰ ভাৰত ইয়াতে আছে আৰু এডেনবাৰীটো ক'ত আছিলে
এইটো এডেনবাড়িটো ইয়াত ইয়াত এটো এটো কোরিয়া এটো ইন্ডিয়া এইটো এডেনবাড়ি এইখিনি জায়গা এইটো ওয়ার্ল্ড ম্যাপ যদি চাওঁ এই জায়গাতে এডেনবাড়িটো আছিলে বাইবেলে কৈছে তাত চারিখন নদী আছিলে এডেনবাড়িত আর সেই নদীকেইখন যদি আমি বিচাৰি পাওঁ তেতিয়াহলে আমি এডেনবাড়ির জায়গাটো বিচাৰি পাব পাৰোঁ এতিয়া এডেনবাড়ির জায়গাটো কত আছিলে এক্সেক্টলি আসলতে জায়গাটো মিডল ইস্ট বাইবেলৰ মতে মধ্য পাৰিছৰ দেশত আছিলে মধ্য পাৰিছ মিডল ইস্ট কান্ট্ৰিত আছিলে এনেকৈ আৰু ইয়াতে বৰ্ণিত বাইবেলৰ বৰ্ণিত নদীবিলাক এতিয়া টাইগ্ৰিছ আৰু ইউফ্ৰাট এতিয়াও এই নদী দুটা বৈ গৈছে আসলতে দুখন নদী এতিয়াও পৃথিৱীত জীৱিত অৱস্থাত নদী দুখন বৈ আছে হিডিকেল নদীটো হিব্ৰু ভাষা হিডিকেল আৰু এইটো গ্ৰীক ভাষাত টাইগ্ৰিছ বুলি কোৱা যায় বৰ্তমান টাইগ্ৰিছ বুলি গ্ৰীক ভাষাত এইটো উল্লেখ আছে হিব্ৰুটো হিডিকেল বুলি কোৱা যায় এই দুটা নদী এতিয়াও পৃথিৱীত বৈ আছে আৰু এই দুটা নদী ইৰাকৰ অঞ্চলৰ ইৰাকৰ ওচৰৰ পাৰস্য অঞ্চলত পাৰস্য সাগৰৰ ওচৰত এই অঞ্চলতেই এই নদী দুটা আছে আৰু এই বৰ্তমান জেগাটো ক'ত হয় মানৱ জাতিৰ হিউমেন চিভিলাইজেশ্যন আৰম্ভ হৈছিলে এই জেগাত য'ত নেকি এডেনবাড়িটো আছিলে মানৱ সভ্যতা আৰু উৎপত্তি জেগাটো আৰু এই জেগাটো মেচপটমিয়াম বুলি কোৱা যায় মেচপটমিয়া মেচপটমিয়া মানে কি জেগা দুখন নদীৰ মাজত থকা জেগা দুখন নদীৰ মাজত থকা জেগাটো বৰ্তমান এই এৰিয়াটো কিন্তু মৰুভূমি হৈ গ'ল দুখন নদীৰ মাজত যিটো খালি জেগা আছে বৰ্তমান মৰুভূমি হৈ আছে বিজ্ঞানী কিছুমানে কোৱা মতে ইতিমধ্যে তেওঁলোকে বিচাৰি পাইছে ডাঙৰ ডাঙৰ এই গছ এই জেগাত বিচাৰি পাইছে গছৰ জীৱাশ্ম বিচাৰি পাইছে জীৱ জন্তুৰ জানোৱাৰ জীৱাশ্ম বিচাৰি পাইছে আৰু যিবিলাক নেকি এডেনবাড়ীৰ আচলতে চীন মোকামবিলাক তাত বিচাৰি পাইছে এই জেগাত এই দুটা নদীৰ ওচৰত এতিয়া এইকাৰণে এডেনবাড়ীটো আচলতে বাইবেলে কোৱাৰ ধৰণে সঁচাই আছিলে এইটো সঁচাকৈ আছিলে এডেনবাড়ীটো এইধৰণে ইয়াত ইয়াত পিকচাৰ এটা দেখিছে এই পিকচাৰটো আচলতে এইটো এক্সৰে হয় এক্সৰে কৰা হয় এইটো উপগ্ৰহযানৰ যোগেদি এক্সৰে কৰা হৈছে এই ৰঙা অংকখিনি কি বুজাইছে মৰুভূমি বুজাইছে আৰু কলা অংকখিনি কি বুজাইছে পৰ্বত ভৈয়াম নদ নদী এক্সৰে মেচিনত বুজাইছে গতিকে আপুনি যেতিয়া ইয়াত দেখিছে এই পিকচাৰখন অনেক ইয়াত নদ নদী দেখা পাইছে নদ নদী আৰু এনেকুৱা অনেক মৰুভূমি চিন দেখা পাইছে এই অঞ্চলৰ যিটো এক্সৰে কৰা হৈছিলে সেই এডেনবাড়ী থকা জেগাটো এইধৰণে আদি পুস্তক আমি যিটো দেখিলোঁ পিছন গিহন হিডিকেল আৰু ইউফ্ৰাট এই নদী দুখন গতিকে ইউ হিডিকেল এতিয়া গ্ৰীক ভাষাত টাইগ্ৰিছ হ'ল বাইবেলে কৈছে স্পষ্টকৈ কৈছে বাইবেলে যে এডেনবাড়ীত বৰ্ণিত জেগাটো ক'ত আছে এইটো উল্লেখ কৰি বাইবেলে কৈছে আমি বিচাৰি পাব পাৰোঁ এই নদীকেইখন আৰু যদি আমি নদীকেইখন বিচাৰি পাব পাৰোঁ তেতিয়াহ'লে একজেক্টলি এডেনবাড়ীটো ক'ত আছিলে আমি সেইটো বিচাৰি পাব পাৰোঁ আৰু সেইটো সঁচাকৈ সত্য আছিলনে হয় পিছন আৰু গিহন ৰিভাৰ নদী দুটা নাইকিয়া হৈ গ'ল এই এলেকাৰ পৰা নাইকিয়া হৈ গ'ল কিন্তু টাইগ্ৰিছ আৰু ইউফ্ৰাট নদীটো এতিয়াও বৈ আছে পিছন আৰু গিহন নদী দুটা আচলতে মৰুভূমিৰ তলত বৰ্তমান বিজ্ঞানীয়ে বিচাৰি পাইছেগৈ মৰুভূমিৰ তলত খান্দোতে অটো মাৰোঁতে মৰুভূমিৰ তলত এই দুটা নদী হেৰুৱা দুটা নদীও বিচাৰি পাইছে গতিকে অনেক ইয়াত গুহা আছিলে এই জেগাত এই পিকচাৰ ফটোত দেখুওৱা মতে আৰু আমি ইয়াত দেখা পাইছোঁ অনেক জীৱ জানোৱাৰ আৰু অনেক তেওঁলোকৰ জীৱনশৈলীবিলাক ইয়াত আমি দেখা পাইছোঁ এই অঞ্চলৰ যিটো আৰ্কিঅ'লজিষ্ট বিজ্ঞানৰ যিটো ৰিচাৰ্চ মৰ্মে আচলতে পুৰণা যিটো মানৱ জাতিৰ ইতিহাস মানুহে অনেক পুৰণা কালত তেওঁলোকে জীৱ জানোৱাৰ পালিছিলে অনেক পুৰণা আদিকালত মানুহে জীৱ জানোৱাৰ পুহিছিলে পালিছিলে আৰু আমি বিশ্বাস কৰোঁ এই জেগাটো বৰ ধুনীয়া সেউজীয়া পথাৰ আছিলে আৰু ইয়াত ধুনীয়া আৰু বেলেগ বেলেগ ধৰণৰ আজিৰ পৰা সম্পূৰ্ণ বেলেগ পৰিৱেশ পৰিস্থিতি বতৰ বেলেগ আছিলে এইকাৰণে তেওঁলোকে এনেকুৱা স্বীকাৰ কৰা আমি জেগাও দেখা পাইছোঁ তাতে তেওঁলোকে
তার মানে নাত নদী যথেষ্ট আছিল পানি বহুত আছিল তেওঁলোকে শিকারও করেছিল এনে ধরনে এই অঞ্চলৰ পৰা পুরাতত্ত্ব বিজ্ঞানী আবিষ্কার করেছে হয় তার পিছত কি হল সেই জায়গাটো জিস্কেল 31 অধ্যায় উত্তর পদত কোনে পড়ে দিব পড়ে দিব জিস্কেল 31 অধ্যায় উত্তর পদ হয় এডেনৰ গছবিলাক পৃথিৱীৰ তললৈ নমোৱা হ'ল ইয়াত বাইবেলত কৈছে জিস্কেল 31 অধ্যায় উত্তৰ পদত যে এডেন বাগিচন বোলে মাটিত পুতি পেলোৱা হ'ল আদাম হাৱাই পাপ কৰাৰ পিছত এতিয়া বৰ্তমান ওপৰত নাই সি মাটিৰ তলত সোমাই আছে ইমান ধুনীয়া পৰম দেখটো এনেকুৱা ধৰণৰ গছ ডাঙৰ ডাঙৰ গছ হয়তো আছিল তাত এনেকুৱা কিছুমান গছ এতিয়াও পৃথিৱীত আছে আপুনি যদি এডেনবাৰীত বৰ্ণিত এনেকুৱা ডাঙৰ ডাঙৰ গছবিলাক চাই বাইবেলত উল্লেখ আছে ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড গছ গছনি আছিলে এতিয়াও এনেকুৱা কিছুমান গছ পৃথিৱীত আছে যেনে আমেৰিকাৰ এটা এটা পাৰ্ক আছে য়োছেমাইট নেশ্যনেল পাৰ্ক ইন কেলিফৰ্ণিয়াত আছে এই কেলিফৰ্ণিয়াত এনেকুৱা ধৰণৰ গছবিলাক এতিয়াও আছে আৰু এই গছটোৰ নাম ছিকিউৰ গছ বুলি কোৱা হয় এনেধৰণৰ হয় আৰু এই ধৰণৰ গছবিলাক 100 মিটাৰ লম্বা ওখ হয় 100 মিটাৰ ওখ হয় ইমান ডাঙৰ হয় আৰু আমি এনেকুৱা গছ যদি এটা কাটো তেতিয়াহ'লে 100টা ডাঙৰ ঘৰ বনাব পাৰে এজোপা গছৰ পৰা 100টা ঘৰ বান্ধিব পাৰে জাষ্ট এটা গছৰ যোগে পৰা ইমান প্ৰকাণ্ড এই গছবিলাক এতিয়াও বৰ্তমান সময়তো গজে আছে পৃথিৱীত আছে এনেকুৱা গছ এতিয়াও আছে কিন্তু আৰম্ভণিতে পৃথিৱী যেতিয়া ষ্টাৰ্ট কৰিছিলে আৰম্ভণি হৈছিলে বিশ্বটো তেতিয়াহ'লে তেতিয়া অনেক গছবিলাক আজিৰ তুলনাত তাতকৈ বহুত ডাঙৰ আছিলে গছবিলাক গছবিলাক প্ৰকাণ্ড আছিলে আগৰ কালৰ বতৰ অনুকূল আছিলে আজিৰ দিনৰ তুলনাত গছবিলাক বহুত ওখ আৰু লম্বা ডাঙৰ গছ আছিলে অৱশ্যে কাটি কাটি এতিয়া ডাঙৰ গছবিলাক গজিবও নিদিয়া হৈ গ'ল যি কি নহওক আগত গছবিলাক বহুত ডাঙৰ আছিলে আকাৰটো আনকি প্ৰত্যেক সৃষ্ট বস্তুবিলাকো বহুত লম্বা আছিলে ডাঙৰ আছিলে চব জীৱ জানোৱাৰ মানুহ ডাঙৰ আছিলে আজিৰ তুলনাত চব বস্তুৱে ডাঙৰ আছিলে তেতিয়া স্বাস্থ্যৱান আছিলে আনকি মানুহৰ শৰীৰটো তেতিয়া বহুত আমাৰ এই বৰ্তমান শৰীৰতকৈ বহুত ওখ পাক শকত আছিলোঁ আমি 8 ফুট পৰ্যন্ত ওখ 9 ফুট 8 ফুট এনেকুৱা আৰু বহুত ওখ শকত তেনেকুৱা আমাৰ বডি আছিলে আগৰ কালৰ বডিটো শৰীৰটো এইধৰণে এতিয়া এই বাগিচাখন যেতিয়া মাটিত পুতি পেলোৱা হ'ল ইয়াৰ দ্বাৰা সেই অঞ্চলত কি প্ৰমাণ পাইছে তেনেহ'লে যদি তাত বাগিচাটো মাটিৰ তলত সোমাই আছে তেতিয়াহ'লে ইয়াত যিটো পিকচাৰ মেপ দেখুৱাইছে এই মেপটো ইয়াৰ পৰা এটা এই মেপৰ দ্বাৰা আমি গম পাইছোঁ যে পেট্ৰল জাতীয় বস্তু ক'ত পোৱা যায় পৃথিৱীত 70% পেট্ৰল খাৰুৱা তেল ক'ৰ পৰা প্ৰডাকশ্যন হয় উৎপাদন হয় গতিকে পৃথিৱীৰ 70% খাৰুৱা তেল য'ত এডেনবাৰী আছিলে য'ত এডেনবাৰীখন পুতি পেলোৱা হৈছে তাৰ পৰা ওলাই আহে মাটিৰ পৰা তলৰ পৰা এইটো বিজ্ঞানীয়েও আচৰিত পাইছে সেই অঞ্চলতে অপেক কাণ্ট্ৰিবিলাক আছে অপেক কাণ্ট্ৰিবিলাকৰ তেল দ্বাৰা তেওঁলোকে দপদপনি কৰে আৰু সেই তেল কোম্পেনীবিলাকে সেই তেলৰ দ্বাৰা তেওঁলোকে মৰুভূমি হৈও চলিব পাৰে এডেনবাৰী থকা জেগাটো এনেকৈ তেলেৰে তেলৰ পুং হৈ থাকিল সেইকাৰণে এইটো এটা স্পষ্ট প্ৰমাণ বিশ্ববাসীক দিছে এডেনবাৰী থকাটো সত্য আছিলে এইটো এটা ৰিয়েললি সঁচাকৈ আছে এডেনবাৰীটো ইট ইজ ৰিয়েললি দ্য গাৰ্ডেন অফ এডেন ৰিয়েলি এক্সিষ্টেড ইট ইজ এক্সিষ্ট আদাম আৰু হাৱা তাত জীয়াই আছিল আদাম হাৱা জীয়াই থাকোঁতে এইটো প্ৰমাণ স্পষ্টকৈ প্ৰমাণ দিছে যে আমি বিশ্বাস কৰিব পাৰোঁ বাইবেলখন সত্য হয় বাইবেল সঁচা হয় ডেফিনেটলি উই কেন বিলিভ দেট বাইবেল ইজ ট্ৰু আমি বিশ্বাস কৰিব পাৰোঁ যে বাইবেলখন আচলতে সঁচাই
কনফার্ম কৰিছে আৰু অনেক প্ৰমাণ বাইবেলে আমাক দিছে এনে ধৰণে এনে কৈ তাৰ দ্বাৰা এই এই জায়গাটো বৰ্তমান মিডুলিস বুলি কোৱা যায় মিডুলিস মিডুলিস মিডুলিস্টৰ এই কান্ট্ৰি জায়গাতে এডেনবাৰীটো এনেকে পুতি পেলোৱা হল আৰু ইয়াত বৈজ্ঞানিক পালৰ পৰা প্ৰমাণ অনেক দিয়া হৈছে আৰু বৰ্তমান মৰুভূমি হৈ আছে আৰু ইয়াত অদ্ভুত ধৰণে এই মৰুভূমিৰ পৰা 70% পৃথিৱীৰ 70% কাৰুৱা তেল বিশ্ববাকীয়ে প্ৰডাকশ্যন হৈ আছে ভাৰতেও তাৰ পৰা আমদানি কৰে গম পাইনে তেল ভাৰতৰ 80% 83% তেল খাৰুৱা তেল গেছ বা তেল পেট্ৰল সব বাহিৰৰ পৰা আহে 83% 83% এইকাৰণে পেট্ৰল ডিজেলৰ দাম বহুত বাঢ়ি থাকে উপায় নাই কাৰণ নিজৰ নাই গতিকে যি কি নহওক এইটো আমদানি কৰিবলগীয়া হয় এই অঞ্চলৰ পৰাই আৰু ইয়াত ডাঙৰ ডাঙৰ গছ গছনি আছিলে আৰু ডাঙৰ প্ৰকাণ্ড জীৱ জন্তু আছিলে এই সকলোবিলাকক যিহেতু মাটিত পুতি পেলোৱা হ'ল আৰু এই সকলোবিলাক প্ৰাকৃতিক দুৰ্যোগৰ দ্বাৰা তলত সোমাই গ'ল আৰু সেইবিলাক গোটেইখিনি এতিয়া খাৰুৱা তেল ৰূপে প্ৰডাকশ্যন হৈ আছে তললৈ দাবি যোৱাৰ কাৰণে মাটিৰ তলত পুতি যোৱাৰ কাৰণে হয় এনেকৈ অনেক পেট্ৰল ক'ৰ পৰা ওলাই অনেক জীৱ জন্তু গছ গছনি মৰি পিনি যেতিয়া মাটিত দাবি যায় এইটো পেট্ৰল হিচাপত প্ৰডাকশ্যন হয় এইধৰণে হয় এইটো ইভিডেন্স হয় প্ৰমাণ হয় এই বাইবেলৰ কাহিনীটো সত্য হয় আৰু বাইবেলখন সঁচা হয় আমি এইটো প্ৰমাণ পাব পাৰিছোঁ তাৰপিছত আন এটা প্ৰমাণ যদি আমি চাওঁ বাইবেলৰ আন এটা কাহিনী কথা হৈছে নোহা বানপানীৰ কথা বাইবেলে কৈছে আমি এতিয়া ঈশ্বৰে বানপানীৰে বিচাৰ কৰাৰ কথাটো এতিয়া বাইবেলৰ যোগেদি নোহাৰ দিনত বিচাৰ কৰা বুলি আমাক বাইবেলে কৈছে আমি এই বিষয়টো অলপমান চাব বিচাৰিছোঁ আদামৰ পৰা যেতিয়া মানুহ বাঢ়ি বাঢ়ি গ'ল আদাম হোৱাৰ পৰা তাৰপিছত মানুহৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিলে জনসংখ্যা বিস্ফোৰণ হ'বলৈ আৰম্ভ কৰিলে আৰু অনেক মানুহ পৃথিৱীত আছিলে তেতিয়া মানুহ বৃদ্ধি হৈ গৈ বাঢ়ি বাঢ়ি অনেক অনেক মানুহ বহুত বহুত পৃথিৱীত জনসংখ্যা আছিলে এইধৰণে আদি পুস্তক 6:11-12 কৈছে সেই কালত পৃথিৱী ঈশ্বৰৰ দৃষ্টিত ভ্ৰষ্ট আৰু অত্যাচাৰে পৰিপূৰ্ণ আছিল পাছে ঈশ্বৰে পৃথিৱীলৈ চাই তাক ভ্ৰষ্ট দেখিলে কিয়নো পৃথিৱীৰ সমুদায় প্ৰাণী ভ্ৰষ্টাচাৰী হ'ল এইধৰণে আদি পুস্তক 6:11-12 ইয়াত যিটো উল্লেখ কৰিছে তেওঁলোকে জনসংখ্যা যেতিয়া বাঢ়ি গ'ল ঈশ্বৰক পাহৰি গ'ল দে পৰগত দ্য গাড দ্য ক্ৰিয়েটৰ ক্ৰিয়েটৰ গড দে পৰগত টোটেলি তেওঁলোকে সৃষ্টিকৰ্তা ঈশ্বৰক পাহৰি গ'ল এই মানুহবিলাকে আদাম হোৱাৰ বংশই মানুহবিলাকে এনেকুৱা অনেক অনেক অপৰাধ পাপ কৰিবলৈ আৰম্ভ কৰিলে যে তেওঁলোকৰ বিবেকৰ বাহিৰত গৈ পিনি তেওঁলোকে অনেক পাপ কৰিবলৈ আৰম্ভ কৰিলে মানুহবিলাকে ইমানে দুষ্ট ইমানে ভ্ৰষ্ট তেওঁলোকে দুষ্ট আৰু তেওঁলোকৰ মনৰ ভাৱ চিন্তা সদায় মন্দ তাৰপিছত সকলো সময়তে তেওঁলোকে ঈশ্বৰৰ বিৰুদ্ধে পাপ কৰিলে এই মানুহবিলাকে আদাম হোৱাৰ বংশই আদি পুস্তক 6:11 কৈছে এইধৰণে তেওঁলোকে সিজনে ইজনক মাৰপিট কৰিছিল মাৰ্ডাৰ কৰিছিল দে কিল ইজ আদাৰ এণ্ড লিভ দেয়াৰ অন ৱে ডিপাৰ্ট ফ্ৰম গাড ঈশ্বৰৰ পৰা আঁতৰি থাকি পিনি তেওঁলোকৰ নিজৰ খেয়াল কুচি মতে তেওঁলোকে জীৱন নিৰ্বাহ কৰিছিলে সেই আদামৰ বংশৰ মানুহখিনি জনসংখ্যা বিস্ফোৰণ হোৱাৰ পিছত তেওঁলোকে ঈশ্বৰক কেতিয়াও চোৱা নাছিলে ঈশ্বৰক কেতিয়াও বিচৰা নাছিলে আৰু এইটোৱে ঈশ্বৰক ইমান দুখত পেলালে ঈশ্বৰক বহুত বেজাৰ দিলে মানুহবিলাকে আৰু ঈশ্বৰৰ অন্তৰ্কণ ভাঙি পেলাই দিলে সেই সময়ত নোহা অকল ধাৰ্মিক মানুহ আছিলে নোহা বুলি কোৱা মানুহজন ঈশ্বৰৰ আগত তেওঁহে ধাৰ্মিক আছিলে তেওঁ ঈশ্বৰে সৈতে প্ৰাৰ্থনা কৰিছিল আৰু তেওঁ ঈশ্বৰৰ লগত চলাচল আছিলে ঈশ্বৰৰ লগত তেওঁ চলাচল আছিলে ঈশ্বৰ সকলো সময়ত ঈশ্বৰৰ লগত তেওঁ চলাচল আছিলে এদিনাখন ঈশ্বৰে নোহাক ক'লে নোহা তুমি ক'ত আছা নোহাই ক'লে হয় আছোঁ মই ঈশ্বৰ তেতিয়া ঈশ্বৰে ক'লে মই পৃথিৱীক সম্পূৰ্ণে সমুলেঞ্চে ধ্বংস কৰিম পৃথিৱীখন মই এই বানপানীৰে পৃথিৱীৰ পৰা নাম নিচান নাইকিয়া কৰিম নোহাক ঈশ্বৰে ক'লে আৰু ঈশ্বৰে সিদ্ধান্ত ল'লে যে গোটেই সমুলেঞ্চে মানৱ জাতিক শেষ কৰি পেলাব আৰু সকলো সৃষ্ট বস্তুকে ঈশ্বৰে মাটিত পুতি পেলাব বানপানীৰ তলত ডুবাই দিব এইধৰণে আৰু সেইটো আছিলে বানপানীৰ বিচাৰটো দেট ৱাজ দ্য ৱাটাৰ জাজমেণ্ট টুৱাৰ্ড আনগল্লি মেন অধাৰ্মিক মানুহবিলাকৰ কাৰণে বানপানীৰ বিচাৰটো আছিলে এইটো সেই সময়ত
তাৰ পিছত নুহৰ বিৱৰণ সেই কালৰ মানুহৰ মাজত নুহ ধাৰ্মিক আৰু সিদ্ধপুৰুষ আছিল আৰু ঈশ্বৰৰ লগত নুহৰ চলাচল আছিল আৰু তেওঁৰ সেম হাম আৰু জাপেত এই তিনিজন পুত্ৰ আছিল নুহৰ কাহিনীটো এইটো নুহৰ কথা কৈ আছো এতিয়া তাৰ পিছত আদি পুস্তক আদৈৰে হাত পদৰ পাত পদ কৈছে এইটোকে জিহুৱাই ক'লে মই নিজে সৃষ্টি কৰা মানুহক পৃথিৱীৰ পৰা উচ্ছন্ন কৰিম মানুহে সৈতে পহু বগাই পৰা জন্তু আকাশৰ চৰাই এই সকলোকে লুপ্ত কৰিম কিয়নো সিহঁতক সৃষ্টি কৰাত মোৰ বেজাৰ লাগিছে কিন্তু নুহে জিহুৱাৰ দৃষ্টিত অনুগ্ৰহ পালে এইধৰণে ঈশ্বৰে কোৱা বেজাৰ প্ৰকাশটো প্ৰকাশ কৰিলে তাৰপিছত আদি পুস্তক ছয় অধ্যায় পোন্ধৰৰ পৰা আমি যদি চাওঁ তাত ঈশ্বৰে নুহাক কি আদেশ দিছে ঈশ্বৰে ক'লে যে তুমি নুহা এটা কাম কৰা তুমি এখন জাহাজ বনোৱা বানপানীৰ বিচাৰৰ পৰা বাচি যাবৰ কাৰণে তুমি এখন জাহাজ বনোৱা নুহা আৰু তেওঁৰ ফেমিলিয়ে জাহাজটো সোমাই পিনি বাচিব লাগিব সেইকাৰণে জাহাজটো বনাবলৈ দিলে ঈশ্বৰে তেওঁক ক্লিয়াৰ স্পষ্ট বিৱৰণ দিলে জাহাজটো কিমান হ'ব লাগে কেনেকুৱা চাইজত হ'ব লাগে কিমান আকাৰত হ'ব লাগে ডিজাইন কেনেকুৱা হ'ব লাগে ঈশ্বৰে তেওঁক আদেশ দিলে আৰু নুহাই ঈশ্বৰে কোৱা আদেশ মৰ্মে তেওঁ সম্পূৰ্ণ গোটেইখিনি ঈশ্বৰৰ কথা মৰ্মে নুহাই কৰি গৈছে এইটো কৈছে ঈশ্বৰৰ আদেশ মনে নুহাই কৰি গ'ল ইয়াত গোপৰ কাঠেৰে এখন জাহাজ নিৰ্মাণ কৰাৰ কথা কৈছে ইয়াতে ইয়াতে উল্লেখ আছে কোনে পঢ়ি দিব ইয়াতে পঢ়ি দিব যদি পাৰে হয় ইয়াত কৈছে ঈশ্বৰে ক'লে যে ইয়াত স্পষ্টকৈ কৈছে দ্য মেটেৰিয়েল অফ দ্য আৰ্থ জাহাজখনৰ মেটেৰিয়েলটো কি হ'ব গোপৰ কাঠৰ হ'ব লাগিব ঈশ্বৰে আদেশ দিছে গোপৰ কাঠেৰে বনাব লাগিব অন্য কাঠেৰে নহয় গোপৰ কাঠেৰে আৰু এইটো গোপৰ কাঠৰ আছিলে আৰু ঈশ্বৰে ক'লে আৰ্কটোৰ লাম্বা কিমান হ'ব ওখ কিমান হ'ব বহল কিমান হ'ব এই মৰ্মে ইয়াত নুহাই ঈশ্বৰৰ আদেশ মৰ্মে ফ'ল' কৰি গ'ল এনেকৈ জাহাজটো বনাব দিছে এইটো চাইজটো আছিলে জাহাজটোৰ চাইজ এনেকুৱা আছিলে যিটো নেকি বানপানীৰ পৰা বাচিবৰ কাৰণে এই জাহাজটোৱেই একজেক্ট জেগাটো আছিলে আৰু এইটো 140 মিটাৰ লম্বা আছিলে আৰু 30 মিটাৰ বহল আছিলে আৰু 14 মিটাৰ ওখ আছিলে আৰু নুহাৰ জাহাজটো গোটেই জীৱ জানোৱাৰবিলাক বংশ ৰাখিব পাৰে বিধে বিধে সঁচ ৰাখিব পৰাকৈ সম্পূৰ্ণ কেপাচিটি আছিলে এখন ডাঙৰ ফুটবল ষ্টেডিয়াম আচলতে ডাঙৰ ফুটবল ষ্টেডিয়ামতকৈ ডাঙৰ আছিলে এইটো এই জাহাজটোৰ চাইজটো গতিকে এইটো গোপৰ কাঠৰ আছিলে তাৰপিছত এইটো নিশ্চিত আছিলে এইটো গোপৰ কাঠৰ আছিলে নিশ্চিতৰূপে এইটো কনফাৰ্ম কৰিছে বাইবেলে আৰু ঈশ্বৰে তেওঁলোকক ক'লে এইটো ভাঙি দিয়া কাষ্ট গছটো ভাঙা টুকুৰা কৰা আৰু তাক কাটি পিনি তক্তা বনোৱা আৰু তক্তা বনাই পিনি তাত বাহিৰে ভিতৰে আলকাত্ৰাৰে লিপিবা আলকাত্ৰা লগাবলৈ দিছিলে ইলা হিলাতুৰে বুলি বাইবেলে লিখিছে আলকাত্ৰা তাৰপিছত যাতে পানী নুসুমাবৰ কাৰণে জাহাজটো এনেকৈ তেওঁলোকে জইন কৰি দিছিলে তাৰপিছত ঈশ্বৰে নুহাক আদেশ দিলে এই কিমান ডাঙৰ চাইজ হ'ব জাহাজটো ডিড গাত অবে ডিড নুহা অবে গাত অৱশ্যে নুহা ঈশ্বৰৰ কথা মানিলেনে ইয়েছ সি অবে তেওঁ পালন কৰিলে বাইবেলে কৈছে আদি পুস্তক ছয় অধ্যায়ত 22 পদত কোৱা মতে নুহাই ঈশ্বৰৰ আদেশটো এনেকৈ পালন কৰিলে তাতে নুহে এইদৰে কৰিলে ঈশ্বৰৰ আজ্ঞাৰ দৰেই তেওঁ সকলোকে কৰিলে নুহা ঈশ্বৰৰ আজ্ঞা পালনকাৰী মানুহ আছিলে আদি পুস্তক ছয় অধ্যায় 22 পদত কৈছে এইদৰে আমি দেখা পাইছোঁ তাৰপিছত যেতিয়া নুহা এই জাহাজটো বনাই আছিলে তেওঁৰ সন্তানবিলাকক লগত লৈ ছেম হাম জাপেত এই তিনিজনক লগত লৈ তেওঁ বনাই থাকোঁতে তেওঁৰ নেবাৰ্ছবিলাকে তেওঁৰ চুবুৰীয়াবিলাকে তেওঁক হাঁহি তাত্থা মস্কাৰ কৰি উৰিয়াই দিছিলে আৰু তেওঁৰ ফেমিলিক সাতটা মকি ইটিংগি কৰিছিলে জাহাজটো বনোৱা দেখি পিনি কিন্তু নুহা আৰু তেওঁৰ ল'ৰা আৰু তেওঁৰ ফেমিলিয়ে জাহাজটো বহুত মেহনত কৰি কষ্ট কৰি বনাই থাকিল সম্ভৱতঃ তেওঁলোকে জংগল জেগা পাহাৰৰ ওচৰত ফৰেষ্টত তেওঁলোকে জাহাজটো বনাইছিল কোনোবা এটা পাহাৰৰ অঞ্চলত এনেকৈ সেইধৰণে কোনে পঢ়ি দিব ইব্ৰী 11 এতিয়া হাত পদ
হয় এই ধরনের নুহাই ঈশ্বরের আগত নিজের বিশ্বাসটা প্রমাণ দিলে বিশ্বাসী মানুষ আসলে হয় তারপর কি হল জোর জোরকে মতা মাইকী সচ রাখবর কারণে জোড়া জোড়াকে জানোয়ারবিলাক এই জাহাজত উঠিব দিলে এই ধরনে আমি যদি আদি পুস্তক সাত অধ্যায় ন পদ যদি চাও জেনেসিস সেভেন নাইন যদি আমি চাও তার লিখা আছে দে এন্টার আর্ক হেজ গড হেড কমান্ডেড নোহা নোহাক ঈশ্বরে যেনেকে আদেশ দিছিল তেনেকে এই জাহাজত তেওঁলোকে সোমাই থাকিল জোড়া জোড়াকে সচ রাখিবর কারণে ঈশ্বরে তারপর জাহাজটোর দুয়ারটো বন্ধ করে দিল এই কিয়র শব্দ জাহাজটোর দুয়ারটো বন্ধ করার জাহাজের দুয়ারটো ধাং করে ঈশ্বরে মারিছে এনেক এনেক যেতিয়া সকলোবিলাক সোমাই শেষ হল মানে নোহার পরিয়ালটো আর জীব জানোয়ারবিলাক খুশি রাখব সচ রাখিবর কারণে হ্যাঁ গোটেইখানি সোমার পিছত ঈশ্বরে এই জাহাজের দুয়ারটো এনেক বন্ধ করে পেলালে এই ধরনের ঈশ্বরে জাহাজটো দুয়ারটো বন্ধ করলে ঈশ্বরে বন্ধ করলে বাইবেলে কৈছে ঈশ্বরে কোনে পড়ে দিব আদি পুস্তক হাত হয়ে দেয় এগারো বারো পদ এই ধরনে ইয়াত বিবরণ দিয়েছিল বানপানী কোরপরা হয়েছিল আকাশের দুয়ার আর পৃথিবীর কি আর কৈছে দ্বিতীয় মাহর চল্লিশ দিন চল্লিশ রাতে বরষুণ হয়েছিল তারপর পৃথিবীর সকল ভূমুক ভাগিল আর আকাশের দুয়ার মুকলি হল ইয়ার মানে ইয়ার অর্থটো কি এই ধরনের চা আকাশের দুয়ার মুকলি মানে আকাশত যে পানি আসে গোটেই পানিখিনি পড়ি গেল তারপর পৃথিবীর তলত যান ভূমুক আসে গোটেই ভূমুকটা উলাই গল যদি আমি বাইবেল চাও এই ধরনে এই দেখা পাও কাহিনীটু কোয়ার ধরনের এই ধরনের গতি যাওয়া আমি দেখা পাও রেইনিং স্টার্টেড অন দ্য আর্থ ইন দ্য স্পেসিফিক ডেট এন্ড টাইম বিশেষ দিন আর সময়ত এনেক বরষুণ দিবলে আরম্ভ করলে এনেক এনেক হয় বরষুণ আরম্ভ হল তারপর আর সকলো পানির উপর পানির তলত নামি গল পানির তলত ডুবি গল সব বস্তু আর গোটেইবিলাক যিমান আসলে পানির তলত পানি উপর যিমান আসলে সব উপরের তললৈ পড়ি গল আর তলত ভুমুক যিমান আসলে গোটেইখানি তলরপর পানি ফাটি আহিল ওলাই আহিল তলরপর আর দিনে নিশায় পৃথিবীর উপর চল্লিশ দিন চল্লিশ রাতে বরষুণ পেলাই দিলে ফাইনালি গোটেই বিশ্বটো বানপানীরে ঢাকি পেলোয়া হল সকল সৃষ্ট বস্তু পৃথিবীত যান আসে নোহার ফেমিলিটো আর লগত থাকা জানোয়ারবিলাকর বাইরে গোটেইখানি বানপানী ডুবি গল সকলখিনি বানপানীত মরি গল ডুবি পিনি একে সময়তে সেই সময়ত ওয়েদার কন্ডিশনটো বতরটো আজির পর সম্পূর্ণ বেলেগ আসে আমার সম্পূর্ণ বেলেগ আসে গোটেই বিশ্বটোর পরিবেশ পরিস্থিতি বেলেগ আছে এই ধরনের এই ধরনের নোহা আমাক সহায় করা বলে মানুষবিলাকে চিঞরিছে আমি সরি নোহা আপনার কথা আমি নুশুনিল আমাক দয়া করে এই পানিত ডুবি যাওয়ার আমাক প্লিজ বসাওক প্লিজ বসাওক আমাক রক্ষা করক এই ধরনের মানুষবিলাকে বানপানীর সময় চিঞরিছিল নোহার নোহাক সহায় খুঁজেছিল কিন্তু অতি ইতিমধ্যে অতিক পলম হয়ে থাকিল ঘটনাটো ইতিমধ্যে পলম হয়ে গেল ইট ইজ টু লেট নাও ইতিমধ্যে লেট হয়ে গেল গতি লেট হওয়ার পিছত আর নোহারে আর কথাটো নোহাই তেওঁলোকক সম্ভব এশ বিশ বছর বাইবেলে কৈছে তেওঁলোকক প্রচার করেছিল এশ বিশটা বছর জাহাজ বনাই থাকতে তেওঁলোকক কৈছিল ঈশ্বরের কথা আর তারপর এশ বিশ বছর পিছতে ঈশ্বরে দুয়ারটো বন্ধ করে দিয়েছিল এশ কুড়ি বছর পিছত এতিয়া নোহাও দুয়ারটো খুলি দিব নোৱাৰে এশ কুড়ি বছর হয়ে গেল যেতিয়া এশ কুড়ি বছর পিছত ঈশ্বরে দুয়ারকণ মারি দিলে তারপর নোহা খুলিম বলে কলে খুলিব নোৱাৰে জাহাজের দুয়ার ইয়ার দ্বারা ঈশ্বরে কি শিক্ষা মানবজাতিক দিব বিচাৰিছে
তেওঁলোকে বাসিবৰ কাৰণে বহুত চেষ্টা কৰিছিলে কিন্তু ইউজলেস তেওঁলোকৰ কোনো বাসাৰ ৰাস্তা নহল বানপানী ডুবি তেওঁলোকৰ বানপানীৰ পৰা বাসিবলৈ তেওঁলোকৰ উপায় নোহোৱা হল তেওঁলোকে বিচাৰৰ পৰা বাসিব নোৱাৰিলে সকলোবিলাক ডুবি পিনি জিয়া জিয়াকে মৰি থাকিল জিন্দা জিন্দাকে ডুবি পিনি মৰি গ'ল তেওঁলোকে গতিকে কোনো এজনে সেই বিপদৰ পৰা ৰক্ষা কৰিব নোৱাৰিলে ৱাই দে ডু হেভ টু ডাই তেওঁলোকে কিয় মৰিবলগীয়া হ'ল তেনেহ'লে বিকজ দে ডি নট বিলিভ ইন দ্য ৱৰ্ড অফ গাড দেটছ দ্য ৰিজন তেওঁলোকে ঈশ্বৰৰ বাক্যক বিশ্বাস নকৰা কাৰণতে পানীত ডুবি মৰিবলগীয়া হ'ল বেলেগ কাৰণ নহয় ঈশ্বৰৰ বাক্যক বিশ্বাস নকৰা কাৰণটো আছিলে পানীত ডুবি মৰাৰ কাৰণটো এই বংশটো দে ইগনোৰ গাছ ৱৰ্ড তেওঁলোকে ঈশ্বৰৰ বাক্যক অৱহেলা কৰিছিলে হেয় জ্ঞান কৰিছিলে ঈশ্বৰৰ বাক্যবিলাকক হোৱাট দে নিড ইন দ্য ৱাটাৰ পানীৰ পৰা বাচিবলৈ তেওঁলোকক কি দৰকাৰ আছিলে পানীৰ পৰা ডুবি মৃত্যুৰ পৰা বাচিবলৈ তেওঁলোকক কি দৰকাৰ আছিলে এনিথিং নাথিং একচুৱেলি অনলি দ্য নিড দে নিড চেলভেশ্যন তেওঁলোকক অকল উদ্ধাৰটো লাগিছিলে উদ্ধাৰকাৰী বাহিনী জাহাজটো আছিলে উদ্ধাৰ কৰা ৰক্ষা কৰা বাহিনীটো এন ডি আৰ এফ এছ ডি আৰ এফৰ দৰে এতিয়া জাহাজটো আছিলে এন ডি আৰ এফ এছ ডি আৰ এফৰ বানপানীৰ সময়ত ৰক্ষা পৰোঁ আৰ্মীৰ নাওকাখন আৰ্মীৰ নাওটো তাত সোমালেই বাচি যায় মানুহটো ধৰক কিন্তু মানুহবিলাকে ঈশ্বৰৰ বাক্য সন্দেহ কৰি নুসোমালে বিশ্বাস নকৰিলে কিমান মানুহ বানপানীৰ পৰা বাচিল তেনেহ'লে এতিয়া সেই বানপানীৰ পৰা বচা মতে বানপানীত ঈশ্বৰে যেতিয়া বিচাৰ কৰিছিলে কিমান কেইজন ৰক্ষা পাইছে একচুৱেলি গোটেইখিনি জাহাজৰ বাহিৰত যিমান মানুহ আছিলে এই জাহাজটোৰ ভিতৰত যিখিনি আছিলে এইখিনি বাচিল তাৰ বাহিৰত যিমান মানুহ পৃথিৱীত আছিলে গোটেইখিনি বানপানীত ডুবি মৰি থাকিলে অকল নোহাৰ পৰিয়ালটো বাচিল আঠটা মানুহ আঠোটা আত্মা এইট চল হেজ বিন ছেভ বাইবেল ছেইড আঠটা আত্মা বাচিল বুলি কৈছে আঠজন মানুহ নোহা নোহাৰ স্ত্ৰী নোহাৰ মিছেছ নোহাৰ তিনিটা ল'ৰা তিনিজনী বোৱাৰী ছেম হাম জাপেট এইধৰণে আৰু নাকত প্ৰাণবায়ু থকা ভূমিৰ আটাই প্ৰাণী মৰি থাকিল তাৰপিছত ঈশ্বৰৰ বানপানীৰ বিচাৰত তেওঁলোকে ডুবি পিনি মৰি থাকিল দে ষ্ট্ৰাগল এইধৰণে তেওঁলোকে ডুবি ডুবি মৰি থাকিল হয় এই বানপানীটো এটা ভিডিঅ' ক্লিপেৰে মই দেখাব বিচাৰিছোঁ বিচাৰটো হয় এইধৰণে এই মহা বানপানীৰ কথাটো আমি গতি যোৱা বাইবেলত বৰ্ণিত কাহিনীটো দেখা পাইছোঁ তাৰপিছত কি হ'ল আদি পুস্তক আঠ অধ্যায় কোনে পঢ়ি দিব হয় এতিয়া কি ঘটনাৰ কথা কৈছে বাইবেলে এখন পৰ্বতৰ কথা কৈছে আৰৰত পৰ্বতত জাহাজটো লাগি থাকিল বুলি কৈছে বানপানী শুকোৱাৰ পিছত ডেৰশটা দিনৰ মূৰত এতিয়া চাওক
আদি পুস্তক আট অধ্যায় জেনেসিস চ্যাপ্টার এইট ভার্স ফোরত কইছে এই ধরনে যে এই ঘটনার পিছত ফাইনালি শেষত বরষুণ বন্ধ হল চল্লিশ দিন পিছত। বরষুণ বন্ধ হওয়ার পিছত জাহাজটো আরারত পর্বতত লাগি থাকিল উপরত ঠিঙত আরারত পর্বতর উপরত। গতি বাইবেলে কৈছে আরারত পর্বতত বলে কৈছে কত লাগিল জাহাজটো আরারত পর্বতত। গতি এই আরারত পর্বতত জাহাজটো এতিয়া আছে। দেয়ার ইজ এন আর্ক অন দ্য মাউন্ট অব আরারত। এটা জাহাজ এতিয়া আছে আরারত পর্বতত। এই জাহাজ আরারত পর্বত কত আছে? এইটো এইটো জায়গাটো হয় এইদর তুর্কি টার্কি টার্কির অঞ্চল হিমামরিয়া অঞ্চলত এই আরারত পর্বতটো আছে। এনেকৈ দেয়ার ইজ এন আর্ক অন দ্য মাউন্ট অফ আরারত। গতি এই আরারত পর্বতটো তুর্কি দেশের হিমামরিয়া অঞ্চলত এই আরারত পর্বতটো আছে। কত আছে আরারত পর্বত? বর্ডার অব দ্য বর্ডার লাইন অব দ্য তুর্কি, নিয়ার বর্ডার লাইন অফ তুর্কি। তুর্কি দেশের হিমামরিয়া অঞ্চলত এই আরারত পর্বতটো আছে। এইটো আরারত পর্বতর পিকচার হয়। এইটো মাউন্টেন অব আরারত, ইষ্টার্ণ তুর্কি, তুর্কি পূব পূব তুর্কি পালে আছে। একশো পঞ্চাশ মিটার হাই, পাঁচ হাজার একশো পঞ্চাশ মিটার হাই, পাঁচ হাজার একশো পঞ্চাশ মিটার ওখ জায়গা হয় এইটো সাগর পৃষ্ঠর পৰা। আর সদায় উপর পালটো বরফে থাকে, বরফে ঢাক খাই থাকে। এই পর্বতটো বরফে ঢাক খাওয়া জায়গা, আর তাতে জাহাজটো বরফে ঢাকি পিনি থই দিছে, সম্পূর্ণরূপে বরফে ঢাক খাই থই দিছে জাহাজটো। এই ধরনে গতি অনেক মানুষ ইতিমধ্যেই এই জাহাজটো পর্বতের উপর বগাইছে আর নোহার জাহাজটো দেখিছে তেওঁলোকে। আর কিছু মানে নোহার জাহাজটোর কাত টুকুরা কাটি আনিছে টুকুরা কেটামান, আর তেওঁলোকে ইনভেস্টিগেশন করে গবেষণা করেছে, সায়েন্টিস্টক দিয়েছে, সায়েন্টিস্টে গবেষণা করে পয়ার পিছত পাঁচ হাজার বছর পুরোনা এই কাঠ বলে তেওঁলোকে প্রমাণ দিছে এই কাঠ টুকুরা। আর এইটা নিশ্চিতরূপে কব পারি এইটো আসলতে নোহার জাহাজটো হয় বলে। এনেকে আরারত পর্বতত কিছু বহুতে কোচ কাড়িছে এই পর্বতর উপর। এইটো ও সরি নাই হওয়া, ভিডিও প্লে হওয়া নাই, সরি। এনেকা এই ধরনের তারপর তেওঁলোকে জাহাজের পর উলাই অহার পিছত নোহার পরিয়ালটো ঈশ্বরক সেবা প্রার্থনা করবলে আরম্ভ করলে। এনেকৈ ঈশ্বরের নাম প্রার্থনা করবলে আরম্ভ করলে। আর ঈশ্বরে প্রমিস করেছিল নোহার পরিয়ালটুক আর কেতিয়াও বানপানীর আরোগ্য মই বিচার নকরো। ঈশ্বরে তেওঁলোকক এটা সিন দিছিল, রেইনবো রামধেনু দেখাইছিল। রামধেনুটো আসলে ঈশ্বর আর মানে নোহার পরিয়ালের মাজত প্রমিস করা চুক্তিটো যে বানপানীর আর কেতিয়াও মই বিচার নকরো। ঈশ্বরে পাপ ঘিন করে, গাত হেট সিন, সো গাড জাস্ট সিনস। পাপটো ঈশ্বরে বিচার করলে, দ্যাট ইজ দ্যাটস গাড জাস্টিস, ঈশ্বর ন্যায় মানে ঈশ্বর কারণে এই বিচার করলে। ইফ উই ডু নট একসেপ্ট গাস গ্রেস উই হ্যাভ টু গেট দ্য গাস জাজমেন্ট। আমি যদি ঈশ্বরের অনুগ্রহ যদি গ্রহণ নকরো, ঈশ্বরের মরম যদি স্বীকার নকরো, তেতিয়া আমি ঈশ্বরের বিচারটো গ্রহণ করব লাগিব। এইটো কাথাং সব মানুষের বাবে ঈশ্বর একই নিয়ম। এইটো ঈশ্বরের ইয়ারপর ডর লেসন, ইয়ারপর শিক্ষা। কোনোবা যদি ঈশ্বরের বাক্য অমান্য করে ঈশ্বরে হাও দিব। ইফ সমওয়ান ইফ সমবডি ডিস ওবে গাডস ওয়ার্ড দেন গাড উইল কার্স হিম। ইয়েস এই ধরনে। তারপর এই জাহাজটো আরারত পর্বতর পর এনেকে নমাই আনি পিনি এইটো এনেকে টেস্ট করা হয়েছে। কিছু মানে টেস্ট করেছে বিজ্ঞানী আরারত, মিস্টার ইয়াত নাভারা নামৰ মিস্টার নাভারায় কিছু কাঠ কাঠৰ পৰা টুকুরা কাটি আনিছিলে। দিস ইজ দ্য পিস অফ দ্য আর্ক, এই জাহাজটোৰ টুকুরা কাঠ টুকুরা হয়। মিস্টার ফ্রান্স নাভারা নাভারা এইটো ফ্রান্সৰ মিলিটারি ইঞ্জিনিয়ার আছিলে। গতি এই পিকচারটো এজন মানুহে লৈছিলে। এইটো জাহাজটো দেখা পাইছেনে? কেন ইউ সি দ্য আর্ক? এজন মানুহে ফটো মারিছে জাহাজটোর এই কলা অঙ্কখিনি, এই তক্তাটো উলাই থকা অঙ্কখিনি জাহাজটো হয়, নোহার জাহাজটো হয়। এই ধরনের আনুমানিক কি করব পারে, এই কি পিকচার হয় এনে ধরনের। এই পিকচারবিল চাও, ফটোবিল হয়,
এটো নুহার এই বরপর তলত নুহার জাহাজটো সোমাই আছে এই ধরনে এনেকৈ এই কাঠ টুকুরা চাওক ইনভেস্টিগেশন করা হয়েছে গবেষণা করা হয়েছে আর এই এবসলিউটলি 5000 বছর পুরোনা বলে বিজ্ঞানী ল্যাবরেটরি তিনটা ল্যাবরেটরি টেস্ট করার পিছত বিজ্ঞানী পালর পর ল্যাবরেটরি রিপোর্টে কইছে আর এটু এটা গুপর কাঠ বলে বৈজ্ঞানিক পালর পর ল্যাবরেটরি রিপোর্টত উলাইছেগে বাইবেলে কুয়ার ধরনে মিলি কইছে আমি জানো যে বাইবেল আসলতে সত্য হয় আমি বিশ্বাস করব পারো বাইবেল কোন এইটো ক্ষেত্রত স্পষ্ট ক্লিয়ার ইভিডেন্স প্রমাণ আমাক দিছে এই জাহাজটো এতিয়াও মজুদ আছে পৃথিবীত এনে ধরনে গতিকে বানপানীর এই ধরনের নুহার জাহাজটো হয়েছিল এইটো ভিডিও আকারে মই যদি আপনার সম্মুখে দেখুৱাও বরফের মাজত জাহাজটো বিচারি পাইছে বলে ইয়াত কোৱা হৈছে রিপোর্টত High on a mountaintop in eastern Turkey, hidden beneath an icy glacier, is an important link to our distant past. Reports say it's a 5,000-year-old wooden ship. This program will give us exciting information to shed the light on these questions that have puzzled historians for thousands of years. Could the ancient legends be true? Is this Noah's Ark? We're about to embark on a journey to find the answers to these and many other intriguing questions. In the mid-1950s, Mount Ararat finally gave up its first 20th century physical clue to the Ark's existence and whereabouts. It was to be the beginning of a series of modern-day successes in cracking the secrets of the Ark. A French demolition engineer named Fernand Navarra first became interested in the Ark while serving in the military as a young man. Navarra began the first of a series of expeditions to Mount Ararat in 1952. My Kurdish guides had abandoned me at the lower level of the mountain, and so I tried my best to proceed on my own. I was not able to find the Ark exposed, but I did see a massive dark shape frozen under the glassy ice. I knew then I would have to return to discover what it could be. Navarra did return in July of 1955, accompanied by his young son, Raphael. What we see here is actual footage filmed by Fernand Navarra and his son during their expedition. 1955 was a warm year with the great glacial melt-back. I know if I had a chance to reach the Ark, it would be now. It was Raphael who first spotted something. Navarra carefully lowered himself deep into a crevasse at the 13,500-foot level. The wood was easy to see, but was frozen into the ice. Still then, I had no idea how big it was. What Navarra chopped from the ice was a 5-foot hand-hewn wooden beam. I had dreamed of this. Raphael and I were excited like it was Christmas time. I tried to carry it down the mountain across my pack. It was very heavy. I could not keep my balance. We felt so bad that I had to cut the wood, but later I would have to cut it again to send out sample for testing. A proud moment and fulfillment of a long-held wish. But was this actually wood from Noah's Ark? It was determined that the type of wood Navarra found does not grow near Mount Ararat. As a matter of fact, there's not a forest within 300 miles of the mountain. Navarra himself had the hand-hewn wood that he had found tested in 3 different laboratories. Now he was told that its age was about 5,000 years, clearly in line with the biblical account of the flood. Look down and here's this huge, awesome ship sitting below you in this fog. You know, it's almost like, you picture a dream. And there it is. In 1959, we were flying jet fighters over Mount Ararat when we spotted what was said to be Noah's Ark. It appeared to be a barge-like structure, a large boxcar-type design.
It definitely appeared to be man-made. এনেকুৱাকে বহুত বিজ্ঞানীয়ে আনকি এয়াৰফৰ্চ ফাইটাৰবিলাকেও যে জেট ফাইটাৰ যিবিলাকে উৰিছে তেওঁলোকেও তাত পটু মাৰি আনিছে জাহাজটোৰ অংশ দেখা পাইছে এইধৰণে আমি অনেক প্ৰমাণ আমি দেখিলোঁ এতিয়া চাওক জাহাজটোৰ ঘটনাটো আমি ঘটি যোৱা দেখিলোঁ আচলতে বানপানী হোৱাৰ আগত নোহাৰ বানপানী হোৱাৰ আগত এই পৃথিৱীটোৰ আচলতে এই পৃথিৱীত কোনো হাই মাউণ্টেইন পৰ্বত নাছিলে ওখ ওখ পৰ্বত নাছিলে আমি এতিয়া ওখ ওখ পৰ্বত দেখা পাইছোঁ নোহাৰ বানপানীৰ পিছতহে এইটো গঠন হ'ল নোহাৰ বানপানীৰ আগত তেনেকৈ ওখ পৰ্বত নাছিলে গতিকে বানপানীৰ পিছত গ্ৰেট মাউণ্টেইন এনেকৈ হিমালয়া পৰ্বতৰ দৰে একচুৱেলি আৰু সাগৰটো বহুত দ হৈ গ'ল সাগৰ ইমান দ নাছিলে আগতে বাম আছিলে সাগৰৰ অঞ্চলটো এতিয়া সাগৰটো বহুত দ হৈ থাকিলে বানপানীৰ পিছত আৰু ওখ ওখ পৰ্বতমালা হিমালয় পৰ্বতমালা এনেকুৱা অন্যান্য পৰ্বতমালা পৃথিৱীত সৃষ্টি হ'ল যিটো নেকি আমি এতিয়া বিচাৰি পাইছোঁ অনেক প্ৰমাণ তথ্য বানপানী হোৱাটো সঁচা বুলি অনেক প্ৰমাণ তথ্য আমি পাব পাৰোঁ আমি এইটো বিশ্বাস কৰিব পাৰোঁ নোহাৰ বানপানীটো হিষ্ট্ৰিকেলি সত্য ঘটনা আছিলে মানে বুৰঞ্জী পালৰ পৰা সত্য আছিলে তাৰমানে বাইবেল ইজ গাছ ৱৰ্ড বাইবেলখন ঈশ্বৰৰ বাইক আমি এইটো নিশ্চিতৰূপে ক'ব পাৰোঁ বিপৰ নোহাজ প্লাট দেয়াৰ ৱাজ ন' এনেকুৱা ধৰণৰ হাই মাউণ্টেইন নাছিলে আমি ইতিমধ্যে এইটো ক'লোঁ চাওক এণ্ড এতিয়া আমি এতিয়া এনেকুৱা মাছ সাগৰৰ জীৱ জানোৱাৰবিলাক হিমালয়া পৰ্বতৰ ওপৰতো বিচাৰি পাইছোঁ হিমালয় পৰ্বতৰ ওপৰত নিমকীয়া পানী বিচাৰি পাইছোঁ এনেকুৱা ধৰণে যিটো নেকি আচলতে এইটো সন্দেহ ক'ব নোৱাৰি নোহাৰ বানপানীৰ সময়ত সাগৰৰ পানী উঠি গৈছিলে আৰু হিমালয় পৰ্বত ডুবি গোটেই পৰ্বত শ্ৰেণীবিলাক ডুবি গৈছিলে আৰু এইটো বানপানীটো সঁচা ঘটনা আৰু নোহাৰ জাহাজটো সত্য বাইবেল সত্য ঈশ্বৰৰ বাক্য আমি এইটো বিশ্বাস কৰিব পাৰোঁ এইধৰণে এতিয়া আমি ইয়াৰ পৰা কি শিক্ষা ল'ব পাৰোঁ আচলতে পানী ক'ৰ পৰা আহিল বুলি ক'লে পৃথিৱীত কি কৈছে আদি পুস্তক ইয়াত উল্লেখ আছে যে আদি পুস্তক দুই এক অধ্যায় ছয় আঠ পদত কৈছে পাছে ঈশ্বৰে ক'লে ছেকেণ্ড দিনা ঈশ্বৰে ক'লে জলসমূহ বিভাগ কৰি দুভাগ কৰা হ'ল তাতে সেই ঈশ্বৰে আকাশমণ্ডলৰ জলসমূহক পৃথক কৰিলে এভাগ জল আৰু এভাগ জল আকাশমণ্ডলৰ ওপৰত আৰু আনভাগ জল আকাশমণ্ডলৰ তলত ৰাখিলে এইটো বিতান বুলি অনুবাদ কৰিছোঁ অসমীয়া বাইবেলত বিতান যি কি নহওক আৰু তেনেকুৱাই হ'ল পাছে গধূলি আৰু পুৱা হ'লত দ্বিতীয় দিনা হ'ল তাৰমানে সৃষ্টি কৰাৰ সময়ত ঈশ্বৰে কেনেকৈ সৃষ্টি কৰিছিলে আমাৰ পৃথিৱী ইয়াত এইটো উল্লেখ আছে পানীৰ ওপৰত যে আছিলে এই পানীবিলাক ক'ৰ পৰা হ'ল এনেধৰণে এইধৰণে ৱাটাৰ লেয়াৰ আছিলে পৃথিৱীখন কভাৰ কৰা পানী স্তৰ এটা আছিলে ওপৰ পালে আগতে ৱাটাৰ লেয়াৰ ঢাকিছিলে পৃথিৱীখন আগতে এনেকুৱাকৈ আমাৰ পৃথিৱীখন বেলিৰ পৰা আল্ট্ৰাভায়লেট ৰেটো ইউ ভি ৰে ডাইৰেক্ট আহিব নোৱাৰাকৈ বেলিৰ পৰা ঢাকিব পৰা এটা পানী লেয়াৰ এটা আছিলে পানী এটা আছিলে এইটো বহুত ডাঙৰ দাঁত আছিলে এনেকুৱা লেয়াৰটোৰে এইটো ঢাকি থৈছিলে মানে কিবা পৃথিৱীখনক বেলিৰ পৰা ডাইৰেক্ট নুপুৰিবৰ কাৰণে বেলি পুৰিব নোৱাৰাৰ কাৰণে এইকাৰণে আগৰ কালৰ জীৱ জানোৱাৰবিলাক চব বহুত লম্বা আয়ুস আছিলে বেলিয়ে পুৰিব নোৱাৰিছিলে বেলিৰ পৰা ডাইৰেক্ট ৰশ্মি পাব নোৱাৰিছিলে পানীৰ স্তৰটো এনেকৈ আগত ঈশ্বৰে সৃষ্টি কৰা সময়ত এডেন বাৰীখন এনেকৈ ওপৰত সৃষ্টি কৰিছিল মানে পৃথিৱীৰ ওপৰ পালে এইধৰণে এইধৰণে এই পানীখিনি খিৰিকী দুৱাৰেদি পৰি গ'ল বুলি কৈছে এই পানী এনেকুৱা আছিল আমাৰ পৃথিৱীটো এইটো পানী লেয়াৰ আছিল চাৰিওফালে আল্ট্ৰাভায়লেট ৰেটো ডাইৰেক্ট আহিব নোৱাৰিছিলে এইকাৰণে মানুহৰ আয়ুসটো বহুত লম্বা আছিলে জীৱ জন্তুৰ আয়ুস বহুত লম্বা আছিলে আগৰ কালত কিন্তু নোহাৰ দিনৰ বানপানীৰ সময়ত এই পানীখিনি সম্পূৰ্ণ পৰি গ'ল গোটেইখিনি গোটেইখিনি পৃথিৱীত পৰি থাকিলে এই পানীৰ লেয়াৰটো পেলাই দিলে আৰু এতিয়া নাই এইটো আচলতে এই পানীৰ লেয়াৰ নোহোৱা আগত বানপানীৰ আগত আচলতে এনেকুৱা ঠাণ্ডা গৰম এনেকুৱা পৰিৱৰ্তন নাছিলে ছিজন নাছিলে পৰ ছিজনো নাছিলে এটাই ছিজন আছিলে গোটেই বিশ্বত এটাই ৱেডাৰ আছিলে সম্ভৱতঃ বিজ্ঞানীয়ে সন্দেহ কৰা মতে 27 ডিগ্ৰীমান এটা নৰ্মেল ডিগ্ৰী এটা চবৰে মানে চেলচিয়াছ এটা মানে চবৰে এটা বতৰ বা তেনেকুৱা কিবা টেম্পাৰেচাৰটো আছিলে চেলচিয়াছ মান এভাৰেজ বছৰেকত এনেকুৱা আছিলে নৌ ছিজন মানে কোনো ছিজন বদলি নাছিলে বদলি হোৱা নাছিল আমি এতিয়া গৰম গ্ৰীষ্মকালত পাইছোঁ শৰৎকাল বৰ্ষাকাল এনেকুৱা ধৰণে বেলেগ বেলেগ আহে তেনেকুৱা ধৰণে নাছিলে কিন্তু আগতে
এইকাৰণে পৃথিৱীখন খুব ধুনীয়া জেগা আছিলে সেউজীয়া আৰু যেনেকৈ গ্ৰীণ হাউচ যেনেকৈ গ্ৰীণ হাউচ বনাই পিনি চব্জি খেতি কৰে টেম্পাৰেচাৰটো চেপ এটা লিমি মানে এটা সীমা কৰি থৈ পিনি গ্ৰীণ হাউচ মানুহে বনাই চব্জি কৰে পৃথিৱীখন গ্ৰীণ হাউচৰ দৰে আছিলে কৈছে বানপানীৰ আগতে এইকাৰণে গোটেই বিশ্বটো এটা এটা ধুনীয়া জেগা আছিলে জীয়াই থাকিবলৈ জীৱ জন্তুৰ সকলো মানুহ আৰু জীয়াই থকাৰ কাৰণে এটা উত্তম জেগা আছিলে এটা পাৰ্ফেক্ট হিউমিডিটি আছিলে পাৰ্ফেক্ট হিউমিডিটি আৰু টেম্পাৰেচাৰটো শুদ্ধ একদম নিকুট আছিলে এইকাৰণে এই পানীৰ লেয়াৰটো থকাৰ কাৰণে এইটো হৈছিলে আৰু সূৰ্যৰ পৰা ৰেটো ৰশ্মিটো অহা নাছিলে বেঙুনীয়া ৰশ্মি এই ৰশ্মিটোক বাধা দিছিলে এই পানীৰ লেয়াৰটোৱে এই পানীৰ লেয়াৰে তাক ৰেডিয়েশ্যন হোৱাত বাধা দি আছিলে যি কি নহওক এইখিনি নোহোৱাৰ সময়ত বানপানীত পৰি থাকিল কিন্তু পানীখিনি কি ক'ত গ'ল এতিয়া তেওঁ সমুদ্ৰৰ জলসমূহ গোটাই দম কৰে আৰু জলসমূহক ভঁৰালবোৰত ৰাখে এতিয়া বানপানী ইমান পানীবিলাক ক'ত গ'ল ইয়াত বাইবেলে কৈছে গীতমালা 33:7 কৈছে পানীবিলাকক ঈশ্বৰে বেলেগ ধৰণে ৰাখিছেগৈ এতিয়া ইয়াত কৈছে বানপানীৰ পিছত কি কৰিলে এই মহা কি হ'ল এই টেম্পাৰেচাৰটো আগৰ যিটো টেম্পাৰেচাৰ মানে সুমেৰু মেৰু আৰু বিষুৱৰেখা সেই বিষুৱৰেখা মেৰু বিষুৱৰেখাৰ যিটো বতাহ সৃষ্টি হ'ল আৰু অধিক বতাহ সৃষ্টি হোৱাৰ পিছত বানপানীৰ পিছত যিটো নেকি ঠাণ্ডা বতাহ ববলৈ আৰম্ভ কৰিলে মেৰু অঞ্চলত মেৰু এলেকাত আৰু দক্ষিণ মেৰু দক্ষিণ সুমেৰু উত্তৰ সুমেৰু পালে এইটো বহুত পটাপট বৰফ গলিবলৈ আৰম্ভ কৰিলে মানে বৰফৰ দৰে জেগা ঠাণ্ডা হ'বলৈ আৰম্ভ কৰিছে এইটো এটা ডাঙৰ আইচবাৰ্গ মানে তাৰ সৃষ্টি হ'ল উত্তৰ সুমেৰু দক্ষিণ সুমেৰু পালে ডাঙৰ এটা বৰফৰ মহাদেশ সৃষ্টি হ'ল এইধৰণে বহুত 2,000-3,000 meters ওখ পৰ্বত শ্ৰেণী এটা সৃষ্টি হ'ল এই বানপানীৰ পিছৰ পানীখিনি তাত জমা হৈ আছে উত্তৰ সুমেৰু দক্ষিণ সুমেৰু বৰফ হৈ আছে এইটো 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 আছে বানপানীৰ নোহাৰ বানপানীৰ পানীখিনি এনেকৈ বৰফ হৈ আছে বৰ্তমান বৰফকে ৰাখিছে ঈশ্বৰে তাৰপিছত পানীবিলাক এনেকৈ বস্তা জাপে দি উত্তৰ সুমেৰু দক্ষিণ সুমেৰুত জাপি থৈ দিছে জমা কৰি থৈছে কিছুমান পানী সাগৰৰ তলিত ৰাখিছে সাগৰৰ ভঁৰাল এইটো পানীৰ ভঁৰাল বুলি কৈছে বাইবেলত গীতমালাত কিন্তু আচলতে পানীটো কিমান দকৈ সাগৰৰ তলিটো আছিলে এতিয়া চেলেঞ্জাৰ বুলি এটা জেগা এটা আছে এই দ জেগাটো সবচে পৃথিৱীৰ আটাইতকৈ দ জেগাটো চেলেঞ্জাৰ বুলি কয় এই জেগাটো কিমান দ আছে আপুনি জানেনে এই জেগাটো 11,033 meters দ আছে 11,133 meters দ আছে কিমান দ আপুনি কল্পনা কৰক ইমান তললৈ দ আছে 11,133 meters তললৈকে দ আছে তাত কিবা এটা হেৰালে পৰিলে ক'ত একো বিচাৰি নাপায় গতিকে এইধৰণে পানীবিলাকক ঈশ্বৰে জমা কৰি থৈছে নোহাৰ বানপানীৰ পিছত এইটো আমি ইতিমধ্যে দেখালোঁ ইয়াৰ পৰা আমি কি শিকিলোঁ তেনেহ'লে ইয়াৰ পৰা শিকিবলগীয়া এটা আছে যদি মানুহে ঈশ্বৰৰ কথা লেচনটো আমি কি পাব পাৰোঁ ইয়াৰ পৰা লেচন শিকিবলগীয়া লেচনটো এই লেচনটো ইম্পৰ্টেণ্ট ঈশ্বৰে বিচাৰ কৰে অবিশ্বাসীবিলাকক আৰু অবাধ্যবিলাকক সেইটো ঈশ্বৰে ন্যায় বিচাৰ কৰে অবিশ্বাসী আৰু অবাধ্যবিলাকক গতিকে আমাৰ দিনটো ইমান এটা ভাল দিন বুলি ক'ব নোৱাৰে আমাৰ বৰ্তমান যেনে বংশটো আগৰ বংশতকৈ ভাল বুলি আমি ক'ব নোৱাৰোঁ নোহাৰ বংশতকৈ ঈশ্বৰৰ বিচাৰৰ পৰা আমি বাচিব নোৱাৰিম আমাৰ বংশও বাচিব নোৱাৰিব ঈশ্বৰে বিচাৰ কৰিম বুলি কৈছে পাপী জগতক জুইৰে বিচাৰ কৰিম বুলি কৈছে জুই জুই আৰু সেইটো জুইৰ বিচাৰটো ইতিমধ্যে এবাৰ দেখাইছিলে সদোম আৰু গোমৰা ঈশ্বৰে জুইৰে জ্বলাইছিলে সদোম আৰু গোমৰাক ঈশ্বৰে সম্পূৰ্ণ নষ্ট কৰিছিলে 50 ধাৰ্মিক মানুহ নথকাৰ কাৰণে আনকি 10 ধাৰ্মিক মানুহ নাছিলে সদোম আৰু গোমৰাত ঈশ্বৰে সদোম আৰু গোমৰাকক জুইৰে পুৰি পেলাইছিলে কাৰণ তেওঁলোক বহুত দুষ্ট আছিলে আৰু বৰ দুৰন্ধৰ আছিলে ঈশ্বৰৰ বিৰুদ্ধে দুৰন্ধৰ আৰু দুষ্টচাৰী লোক আছিলে সেইকাৰণে এই পৃথিৱীখন বহুত পাপ যেতিয়া ভৰ্তি হৈছেগৈ এতিয়া আগতকৈ বেছি বেছি পাপ বাঢ়ি গৈছে গতিকে এই পৃথিৱীখন ইতিমধ্যেই জুইৰ বিচাৰৰ বাবে ৰিজাৰ্ভ কৰি থোৱা আছে জুইৰ বিচাৰ পানিছমেণ্টৰ কাৰণে ঈশ্বৰে ইমান পৃথিৱীক ভাল পায় জগতক ইমান তেওঁ ভাল পায় তেওঁ কিন্তু পাপক ঘৃণ কৰে তেওঁ জগতক ইমান ভাল পায় কিন্তু পাপক তেওঁ ঘৃণ কৰে গড সো লাভ দ্য ৱৰ্ল্ড বাট গড হেটছ দ্য সিন গড হেটছ সিন ঈশ্বৰে জগতক ভাল পায় কিন্তু পাপক বেয়া পায় সেইকাৰণে ঈশ্বৰে জগতক জগতৰ সেইকাৰণে ঈশ্বৰে পাপক বিচাৰ কৰে
কারণ ঈশ্বর জাস্টিস করুটা ঈশ্বর হয়। ইফ উই ডু নট একসেপ্ট গাডস গ্রেস উই হ্যাভ টু গেট দ্য গাডস জাজমেন্ট। আমি যদি ঈশ্বরের অনুগ্রহ যদি মানি নলম তেতিয়াহলে আমি ঈশ্বরের বিচারের বাবে মানি লব লাগিব, রেডি হব লাগিব, কারণ এই ঈশ্বরের ইয়ার পর লেসন। যদি কোনোবা ঈশ্বরের বাক্য অবাধ্য করে তেওঁলোকক ঈশ্বরে হাও দিব, ইয়ার পর আমি শিক্ষা পাইছো। আমি একেলগে পড়িম দ্বিতীয় পিতর 3:6-7 পদ, আর সেইবোৰৰ দ্বারাই তেতিয়ার জগৎ জলপ্রাবিত হৈ বিনষ্ট হৈছিল। কিন্তু সেই একে বাইকর গুণে এই বর্তমান কালের আকাশ মণ্ডল আর পৃথিবী ভক্তিহীন মানুষবিলাকর বিচার আর বিনাশ হওয়ার দিনলৈকে রক্ষিত হৈ জুইৰ কারণে সঞ্চিত আছে। আজির পর 1900 বছর আগত বাইবেলত এই পিতরে ভাববাণী করে থৈছে এদিন আকন পৃথিবীক জুইরে বিচার করিব ঈশ্বরে। আর সেই জুইটি বুঝবলে এতিয়ার দিনের একেবারে ইজি আছে, এটম বোমর কথা কৈছে, এটম বোম, এটম বোম রাশিয়ায় কৈছে গোটেই বিশ্ব শেষ করে দিম আমি যদি আমাক আমার ইচ্ছা পূরণ করব নিদিলে। ইউক্রেন আর রাশিয়ার যুদ্ধটো নিশ্চয় এতিয়া মনত আছে, এটম বোমর কারণে আমেরিকাও চুব পড়া নাই, এতিয়া রাশিয়ায় কেনবাক এটম বোম পেলাই দিলে বিশ্বটো শেষ হয়ে যাব। এই এটম বোম ইতিমধ্যে রেডি হয়ে গেল বিশ্বর হাতত, 6,000 উপর রাশিয়ার এটম বোম আছে অকল। গতি এই এটম বোমর যুগটো আজির পর 1900 বছর আগত বাইবেল লিখিত হয়েছে, এটা সময়ত লাস্ট পালে পৃথিবীর এটম বোমর যুগ হব। আর এই বিশ্বটো পাপ যেতিয়া ভর্তি হব এই এটম বোমর জুয়ে ঈশ্বরে ফিনিশ করে দিব। আর এই এটম বোম মানুষে তৈয়ার করে থই দিছে, ইতিমধ্যে রেডি করে থইছে। এটম বোম নিউক্লিয়ার বোম বলে কয়, এই ঈশ্বরের ওয়ার্নিং হয়, সাবধান বাণী হয়। গতি ঈশ্বরে মানুষক হার পাব দিছে, জাগাইছে, আমি বাঁচিব লাগিব ঈশ্বরের বাইকরে। আমি ঈশ্বরের বাইকরে এতিয়া এই ঈশ্বরের বিচারের বাঁচিবল রাস্তা এটা আমাক লাগে, কেনেকে আমি ঈশ্বরের বিচারের পর ভবিষ্যতে হারিব পারিম। এই এটম বোমর যে যুগ জামানা আহি আছে, ভারত চীন পাকিস্তান বা এনেকে যুদ্ধের এটা যে দাবানল এটা বিশ্ব সৃষ্টি হব, লাস্ট কালত ভয়ঙ্কর দিন আহিব, সেই ভয়ঙ্কর দিনের পর আমি বাঁচিবল রাস্তা এটা আমাক লাগে সবকে, কেনেকে আমি ঈশ্বরের বিচারের পর বাঁচিম। ঈশ্বরের বাইকই চিওরলি সচা হয়, নিশ্চয় ঈশ্বরের বাইকই ভবিষ্যতে এদিন ঘটনাটা ঘটিব। আর সেই জুই বিচারটো হো আজির পর আর বেশি দিন হয়তো নাই, অলপমান ঈশ্বরে হস্তক্ষেপ করে রকাই থাকছে কারণে হওয়া নাই, নহলে বিশ্বযুদ্ধ এনি টাইম স্টার্ট হবলে রেডি হয়ে আছে। নাটো বাহিনী আর রাশিয়া অকলেই চ্যালেঞ্জ করেছে নাটো বাহিনীক, গোটেই 30খন দেশের উপর রাশিয়ায় চ্যালেঞ্জ করেছে এটম বোমর বাহাদুরিত। আমি উড়াই দিম ইংল্যান্ডত, ইংল্যান্ডক আমি এটা টর্পেডো পঠিয়াই পিনি সাগরের পরা কিবা সাবমেরিনের টর্পেডো টর্পেডো পঠাই ইংল্যান্ডক সরু দেশ আমি শেষ করে দিম কন্টেকতে বলে রাশিয়ায় ধমকি দিয়েছে। তো ইংল্যান্ডেও কৈছে আমি রাশিয়াক গছকি দিম। এইটো এটা ভয়ঙ্কর দিনলৈ আহি গল, আর সেই বাইবেলে কোৱা কথাটো এতিয়া বেশি দিন নাই পলিয়াবলৈ, এনেকে হব পারে, জুইর বিচার হব এদিন আকন, এনেক ভবিষ্যতে হব, আমার বংকতে হব পারে। এই
ওয়ার্নিং ঈশ্বরে আগতীয়াকৈ আমাক দিছিলে, বানপানীৰ আগতে ওয়ার্নিং দিছিলে নোহাৰ বংশক, আৰু এই বংশকো এতিয়া ঈশ্বৰে আগতীয়াকৈ ওয়ার্নিং দি ৰাখিছে বাইবেলত। আৰু ঈশ্বৰৰ ওয়ার্নিং যিসকলে শুনিব তেওঁলোকে বাছাৰ ৰাস্তা বিচাৰিব। শেষ কথা কৈ পিনি মই শেষ কৰিম। আদি পুস্তক 12:11 এটা কাহিনী আছে, তাতে লিখিছে পূৰ্বে গোটেইখন পৃথিৱীত এক ভাষা আৰু এক মত আছিল। ইয়াত কৈছে আদি পুস্তক 11:12 পদত, বানপানীৰ পিছত আচলতে ইয়াত কৈছে নোহাৰ বানপানীৰ পিছত মানুহবিলাক বৰ দুষ্ট হ'বলৈ আৰম্ভ কৰিলে আৰু দুষ্ট ধুৰন্ধৰ আকৌ বদমাচি হ'বলৈ আৰম্ভ কৰিলে বানপানীৰ পিছত। গতিকে সেই সময়ত পৃথিৱীত এটাই ভাষা আছিলে, এটাই মাত আছিলে। সেই সময়ত তেওঁলোকে এটা বিল্ডিং বনাইছিলে আৰু এটা চিভিলাইজেশ্যন ডেভেলপ কৰিছিলে, সভ্যতা সৃষ্টি কৰিছিলে, আধুনিক সভ্যতা। আৰু তেওঁলোকে কৈছিলে লেট আছ মেক টাৱাৰ এণ্ড ৰিচ দ্য হেভেন, আহক আমি আকাশলংঘা অতি অট্টালিকা এটা বনাওঁ আৰু আমি স্বৰ্গটো ঢুকি পাওঁ হওক। তেওঁলোকে তাৰপিছত তেওঁলোকে কি কৰিছিলে, ঈশ্বৰৰ আদেশ পালন কৰা নাছিলে। তেওঁলোকক ঈশ্বৰে আদেশ কৰিছিলে নোহাৰ বংশক পৃথিৱীৰ চাৰিসীমাত গৈ পিনি জনসংখ্যা বিস্তাৰ কৰা, বসতি কৰা বুলি ঈশ্বৰে আদেশ দিছিলে বানপানীৰ পৰা নামাৰ পিছত। কিন্তু তেওঁলোকে এইটো নকৰিলে, নগ'ল। তেওঁলোকে এটা সেইটো নকৰি ঈশ্বৰক চেলেঞ্জ কৰিলে, ঈশ্বৰক প্ৰত্যাহ্বান কৰিলে এইধৰণে। আদি পুস্তক 12:11-12:3 কৈছে আৰু মানুহবিলাকে পূব পাৰলৈ গৈ গৈ চীনাৰ দেশত এখন সমতল পায় তাতে নিবাস কৰিলে। তাতে ইজনে সিজনে কোৱা কুই কৰি ক'লে আহা আমি ইটা সাজি আৰু তাক ভালকৈ পুৰো হওক। তেতিয়া শিলৰ সলনি সিবিলাকে ইটা আৰু কলাৰৰ নিমিত্তে এটা মাটি ল'লে। এইধৰণে তাৰপিছত আৰু সিবিলাকে ক'লে আহা আমি নিজলৈ এখন নগৰ আৰু আকাশলংঘা এটা অতি ওখ নগৰ নিৰ্মাণ কৰি আমাৰ নাম খ্যাতিমন্ত কৰোঁ হওক, নহ'লে আমি গোটেই পৃথিৱীত ছিন্ন ভিন্ন বিস্তাৰিত হ'ব লাগিব। এইধৰণে চ' ঈশ্বৰে কি ক'লে তেওঁলোকক, ঈশ্বৰে তেওঁলোকক ভাষা বিভাজন মানে কনফিউজ কৰিলে লেংগুৱেজটো। আদি পুস্তক 12:7-8 কৈছে এতেকে আহা আমি নামি, ঈশ্বৰে কৈছে সিহঁতৰ এজনৰ আনজনৰ মাত বুজিব নোৱাৰাকৈ সেই ঠাইত সিহঁতৰ ভাষাৰ বেদ জন্মাংগৈ। এইদৰে কৰি জিহুৱাই তাৰ পৰা গোটেই পৃথিৱীৰ ওপৰত সিহঁতক ছিন্ন ভিন্ন কৰি খেদিলে, ছিন্ন ভিন্ন কৰিলে বা খেদা দিলে আৰু সিহঁতে নগৰ সাজিবলৈ এৰিলে। চাওক ঘটনাটো, ঈশ্বৰে ভাষা কনফিউজ কৰিলে। তেওঁলোকে যেতিয়া ভাষা বুজি পোৱা নাই সিজনে ইজনৰ ভাষাটো, তেতিয়া তেওঁলোকে যোগাযোগ কৰিবলৈ ৰাস্তা নোহোৱা হৈ গ'ল, কথা পাতিবলৈ ৰাস্তা নোহোৱা হৈ গ'ল ইজনে ইজনক, তেতিয়া তেওঁলোকে বিল্ডিংটো সাজিবলৈ ষ্টপ কৰিলে, বন্ধ কৰি দিলে, উপায় নাইকিয়াত বন্ধ কৰিলে। এইটো বাবিল বিল্ডিং বুলি কয় এই জেগাটো। বাবিল মানে য'ত ভাষা বিভাজন হৈছিলে, ভাষাটো খেলিমেলি হৈ গৈছিলে আৰু জেগাটো, আৰু সেই জেগাতেই তেওঁলোকক ঈশ্বৰে বিভিন্ন জেগাত তাৰ পৰাই সিঁচৰিত কৰিলে, খেদিলে, ভাষা বিভাজন হৈ তেওঁলোকে তাৰ পৰা খেদা খালে। গতিকে ঈশ্বৰে কনফিউজ কৰিলে লেংগুৱেজ, নহয় জানো? এইধৰণে তেওঁলোকে এই জেগাৰ পৰা খেদা খালে। সেইকাৰণে ডেটছ ৱাই উই হেভ চ' মেনি লেংগুৱেজেছ ইন দিছ ৱৰ্ল্ড নাও। এইকাৰণে এই পৃথিৱীত বহুত ভাষা ভাষীৰ মানুহ এতিয়া আছে। পূৰ্বে এটাই ভাষা আছিলে নোহাৰ দিনলৈকে, নোহোৱা এটা ভাষা কৈছিলে তেতিয়ালৈকে, গোটেই বিশ্বত এটা ভাষা আছিলে, এটা মাত আছিলে। কিন্তু এতিয়া বিশ্বত বহুত ভাষা ভাষী মানুহ সৃষ্টি হ'ল, কাৰণ বাইবেলে কৈছে ঈশ্বৰে বেলেগ বেলেগ ভাষা ভাষী কৰি পেলালে বিচাৰ কৰাৰ কাৰণে। এইধৰণে হয়, আমি ইতিমধ্যে এই ঘটনাটো চাইছোঁ। আৰু ঈশ্বৰে তেওঁলোকক খেদিলে অল অভাৰ দ্য ৱৰ্ল্ড, গোটেই বিশ্বত তেওঁলোকক খেদিলে তাৰ পৰা। আৰু এই যে য'ত বিল্ডিং বনাইছিলে জেগাটো এতিয়াও আছে, এইটো এনেকুৱা, তাৰ চীন মোকামবিলাক এতিয়াও আছে, বাবিল বিল্ডিং বনোৱা জেগাটো। আৰু এই জেগাটো হিষ্টৰিকেল ইভেণ্ট হয়, হিষ্টৰিকেল ইভেণ্ট মানে ঐতিহাসিক জেগা হয়, আৰু ঐতিহাসিক চিহ্ন, ঐতিহাসিক কিবা ৰেকৰ্ড আছে তেনেকুৱা ধৰণে। বাইবেলে সদায় সত্য কথাই কয়, সেইকাৰণে এই জেগাটো বাবিল য'ত বনোৱা জেগাটো ইতিহাসৰ পালৰ পৰা নাম জ্বলা জেগা হয়। এইটো বহুত পৰ্যটক আহে, টুৰিষ্ট আছে, এইটো আহে, ইৰাকত আছে এই জেগাটো এতিয়াও। গতিকে এই বাইবেল বিল্ডিং বনোৱা জেগাটো এতিয়াও মজুত আছে। এইধৰণে আমি বাইবেলটো সঁচা বুলি আজি চালোঁ। আহক প্ৰাৰ্থনা কৰোঁ। হে আমাৰ সৃষ্টিকৰ্তা, জীৱন্ত সত্য ঈশ্বৰ, তোমাৰ বাইকৰ আগত আমি উপস্থিত আছোঁ আৰু তোমাৰ বাইক সত্য বুলি আমি প্ৰমাণবিলাক দেখিলোঁ। তুমি এক
একমাত্র হয়তো এজনা ঈশ্বর মাত্র তুমিয়ে হয়, তোমাৰ বাহিৰে আন কোনো নাই, তোমাৰ বাইকই তুমি হয় আৰু তোমাৰ বাইক সত্য হয়, তোমাৰ বাইক যি যি লিখিছে সকলোবিলাক সত্য বুলি অতীতত প্ৰমাণ কৰি দেখুৱাইছা তুমি, আৰু ভৱিষ্যতত তুমি যি লিখিছা সত্য বুলি গতিব আমি বিশ্বাস এইটো কৰিব পাৰিছোঁ প্ৰভু, কেৱল তুমি সত্য হয় প্ৰভু, আমি যেন এই সত্যক ভালকৈ বুজিব পাৰিম, তোমাৰ বিষয়ে জানিম আৰু ভৱিষ্যত আগন্তক এই বিপদৰ পৰা বাচিবলৈ ৰাস্তাটো আমাক দিয়ক সকলোকে, যাতে আমি এই ৰাস্তাটো পাই আমি সুখী জীৱন পাব পাৰোঁ, অনন্ত জীৱন পাব পাৰোঁ, অহাকালিলৈকে পৰহিলৈকে এনেকৈ আহিবলৈ আমাক শক্তি দিয়ক, শেষলৈকে ধৈৰ্য শক্তি দিয়ক, আশীৰ্বাদ কৰক, সহায় কৰক প্ৰভু যীশু, এই সকলো প্ৰাৰ্থনা আমাৰ প্ৰিয় প্ৰভু যীশুখ্ৰীষ্টৰ নামত কৰিছোঁ, আমেন।